আর সেই উপলক্ষেই গান্ধী, আম্বেদকর অ্যান্ড দি লিগেসি অফ ইন্ডিয়ান ফ্রিডম স্ট্রাগল, এই বিষয়ে মই মোৰ বক্তৃতাত আলোচনা কৰিম। মূলত আমি যেতিয়া ভাৰতবৰ্ষ স্বাধীনতা আন্দোলনৰ কথা কওঁ, নিঃসন্দেহে গান্ধী, নেহৰু, পেটেল আদি যিবোৰ বৰেণ্য ব্যক্তি আছিল তেখেতসকলৰ বিষয়ে আলোচনা হয়। আম্বেদকাৰ আৰু আম্বেদকাৰৰ ঐতিহ্য মূলত স্বৰাজোত্তৰ ভাৰতবৰ্ষত আটাইতকৈ গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হৈছে। আৰু একে সময়তেই আমি দেখিবলৈ পাইছোঁ যে বিদ্যায়তনিকভাৱে গান্ধী চৰ্চা এক সুকীয়া বিষয় হিচাপে গোটেই বিশ্বত, বিশেষভাৱে মান্যতা পাইছে। একেধৰণেই আম্বেদকাৰ আৰু দলিত ষ্টাডিজ, এই বিষয়টো অকল বিদ্যায়তনিক ক্ষেত্ৰৰ কাৰণেই নহয়, বৰঞ্চ সামাজিক ন্যায় আৰু অৱনত সম্প্ৰদায়সমূহৰ যি সমস্যা, সেই সমস্যাসমূহ নোহোৱা কৰাৰ যি সংগ্ৰাম, সেই সংগ্ৰামৰ ক্ষেত্ৰত আম্বেদকাৰৰ গুৰুত্ব একবিংশ শতাব্দীত আৰু বেছি হৈছে। যিয়েই নহওক কিয়, এই দুগৰাকী বিশেষ ব্যক্তিৰ কৰ্মৰাজী আৰু দৰ্শনৰ গুৰুত্ব আৰু প্ৰাসংগিকতা বিষয়ে বিভিন্ন গৱেষণা আৰু চৰ্চা নিত্য নতুন ৰূপত হৈ আহিছে। গান্ধীৰ চৰ্চা আৰু আম্বেদকাৰ চৰ্চা সুকীয়াভাৱেই বিদ্যায়তনিক চৰ্চাৰ কেন্দ্ৰ হোৱাৰ উপৰিও ইয়াৰ এক বহল সামাজিক আৰু ৰাজনৈতিক ব্যঞ্জনা আছে। আমি বিশেষকৈ স্বৰাজোত্তৰ ভাৰতবৰ্ষত অবিৰামভাৱে বিভিন্ন ধাৰাৰ মাজেদি জাতিভেদ বিৰোধী আন্দোলন আৰু বিশেষকৈ 80ৰ দশকৰ পৰা কাশীৰামৰ নেতৃত্বত যি বহুজন সমাজ পাৰ্টি গঠন হৈছিল আৰু সেই নতুন ৰাজনৈতিক আত্মপ্ৰকাশৰ প্ৰেক্ষাপটত আম্বেদকাৰৰ জীৱন দৰ্শনৰ গুৰুত্ব যথেষ্ট বাঢ়িছে। যেই নহওক কিয়, সাম্প্ৰতিক সময়ত দলিত সাহিত্য, সমাজ, সংস্কৃতি আদিৰ চৰ্চাই এক সুকীয়া মাত্ৰা লাভ কৰিছে। অৱশ্যে এই কথাও আমি অনুধাৱন কৰাটো প্ৰয়োজন যে দলিত সমাজৰ উত্থানত মূলত আৰ্থ সামাজিকভাৱে শক্তিশালী সৱৰ্ণ সমাজে খুব সহজভাৱে লোৱা নাছিল, আৰু এইবাবে আম্বেদকাৰ চৰ্চাও কিন্তু আমি দেখিবলৈ পাওঁ যে মূলত আমি যাক কওঁ অলপ পৰিৱৰ্তনকামী আৰু দলিত আন্দোলনৰ লগত জড়িত যিসকল অনুষ্ঠান আৰু ব্যক্তি আছে তেখেতসকলৰ মাজতেই সীমাবদ্ধ আছিল বুলি মানিব পাৰি। কিন্তু যিয়েই নহওক কিয়, গান্ধী আৰু আম্বেদকাৰৰ গুৰুত্ব স্বৰাজোত্তৰ ভাৰতবৰ্ষত নিশ্চয় আছে, আৰু যি ধৰণে গান্ধী আৰু আম্বেদকাৰক লৈ নিত্য নতুন চৰ্চা, একে সময়তে বেলেগ বেলেগ ধৰণৰ বিতৰ্ক আৰম্ভ হৈছে, অন্তত এটা কথা আমি বুজিব পাৰোঁ যে গান্ধী আৰু আম্বেদকাৰৰ যি সম্পৰ্ক আৰু সম্পৰ্কৰ যি জটিলতা, সেই জটিলতাৰ ইতিহাসৰ যি এক আৰ্থ সামাজিক ৰাজনৈতিক ৰূপ আছে, সেই ৰূপৰ প্ৰভাৱ বৰ্তমান সময়তো যথেষ্ট পৰিমাণে আছে। ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে আমি কৈছোঁ যে মূলত আমি বাকীবোৰে জানোৱেই যে আইনষ্টাইনে 1940 তেতিয়াই কৈছিলে যে জেনেৰেশ্যনছ টু কাম উইল স্কেয়াৰ্চলি বিলিভ ডেট ছাচ এ ওৱান এজ দিছ এভাৰ ইনফ্লেছ এণ্ড ব্লাড ৱাক আপন দিছ আৰ্থ, যে গান্ধীৰ ক্ষেত্ৰত কথাটো কৈছিল যে এনেকুৱা ধৰণৰ এজন যে ব্যক্তিত্বই তেজ মঙহৰ মানুহ প্ৰকৃতাৰ্থত পৃথিৱীত আছিল, ভৱিষ্যত প্ৰজন্মই বিশ্বাস কৰিবলৈ টান পাব। মই পৰৱৰ্তী সময়ত গান্ধী চৰ্চাৰ কি ধৰণে একবিংশ শতাব্দীত আগবাঢ়িছে, গান্ধী চৰ্চাৰ প্ৰত্যাহ্বানসমূহ কি কি আছিল, সেই বিষয়ে অলপমান ক'ম। এটা কথা আমি বুজা উচিত
যে গান্ধীর বিষয়ে এক নির্ণায়ক গ্রন্থ বা এক নির্ণায়ক জীবনী প্রণয়ন করাটো সহজ নহয়। গান্ধীর কালেক্টেড ওয়ার্কস এতিয়ালৈকে 98 ভলিউমস প্রকাশিত হয়েছে। আমি জানো গান্ধীয়ে মূলত 3খন গ্রন্থ প্রণয়ন করেছিল, আত্মজীবনী, হিন্দ স্বরাজ আৰু দক্ষিণ আফ্ৰিকাৰ তেখেতৰ সত্যাগ্ৰহৰ বিষয়ে। তাৰ বাহিৰে তেওঁ যিহেতু সাংবাদিক হিচাপে নিজে কেইবাখনো আলোচনী প্ৰকাশৰ লগত প্ৰত্যক্ষভাৱে জড়িত আছিল, তাত বিভিন্ন ধৰণৰ নিবন্ধ প্ৰকাশ কৰিছিল, আৰু তাতকৈ বেছি যে পৃথিৱীৰ বিভিন্ন প্ৰান্তৰ, ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ বিভিন্ন ব্যক্তিৰ লগত বিভিন্ন সময়ত অহৰহভাৱে চিঠি পত্ৰ আদান প্ৰদান চলিছিল। সেই 98 ভলিউমছৰ কথা, 98 ভলিউমছ পঢ়ি, অকল 98 ভলিউমছেই নহয়, তাৰ উপৰিও গোটেই বিশ্বব্যাপী যি ধৰণে গান্ধীৰ আৰ্কাইভ আছে, গান্ধীৰ বিষয়ে সমল আছে, আটাইবোৰ পঢ়ি গান্ধীৰ বিষয়ে সঠিক সিদ্ধান্তত অহাটো এক সহজ কাম নহয়। সেয়া যিকোনো গৱেষকৰ কাৰণে এক সাংঘাতিক প্ৰত্যাহ্বান। যি নহওক কিয়, ক্লড মাৰ্কোভিটছ তেখেতৰ এখন গ্ৰন্থ একবিংশ শতাব্দীৰ আৰম্ভণিতে প্ৰকাশিত হৈছিল, তাত তেওঁ কৈছিল, নট ডেট সাম অফ দিজ বায়োগ্ৰাফিজ আৰ নট ভেলুয়েবল ইন লিমিটেড ৱেইজ, বাট নান হেজ এষ্টাব্লিছ ইট ছেল্ফ এজ এ ডেফিনিট অৰ অথৰিটেটিভ বুক অন গান্ধী। এই যে গান্ধীৰ যি এক বিশেষ ব্যক্তিত্ব, সেই ব্যক্তিত্ব আজিৰ পৰা ঠিক 100 বছৰ আগতেই আমেৰিকাৰ এজন যাজক জন হেইন হমছ তেখেতে আমেৰিকাৰ এটা বক্তৃতাত কৈছিল, হুৱেন আই থিংক অফ ৰোলা আই থিংক অফ টলষ্টয়। ৰোলা মানে ৰোমা ল'ৰা, বিখ্যাত ফরাসি পণ্ডিত। দেন হি সেড, হুৱেন আই থিংক অফ লেনিন আই থিংক অফ নেপোলিয়ন। এক ধৰণৰ ঐতিহাসিক সাদৃশ্য বিচাৰি এই কথাবোৰ কৈছিল, হুৱেন আই থিংক অফ লেনিন আই থিংক অফ নেপোলিয়ন, বাট হুৱেন আই থিংক অফ গান্ধী আই থিংক অফ জিজাছ ক্রাইস্ট। হি লিভস ইন হিজ লাইফ, হি স্পিক্স হিজ ওয়ার্ডস, হি স্ট্রাইভস এন্ড উইল সামডে নোবলি ডাই ফর হিজ কিংডম আপন আর্থ। এই যে এক বিশেষ ব্যক্তিত্ব, এক বিশেষ ব্যক্তিত্ব যেটা আহরণ কৰিছিল, আৰু তাৰ যিটো আহৰণ কৰা যিটো মান্যতা, সেই মান্যতা অকল ভাৰতবৰ্ষতেই নাছিল, সেয়া ইতিমধ্যেই বিশ্বজনীন হৈ গৈছিল, আৰু 100 বছৰ আগৰ এই মন্তব্যৰ পৰাই গম পায়। সমস্যা হ'ল এই ধৰণৰ মন্তব্যবিলাকৰ কাৰণে গান্ধীৰ যিটো তেজ বংশৰ যিজন ব্যক্তি, আৰু গান্ধী যে এজন সাধাৰণ ব্যক্তি আছিল, ঊনবিংশ শতাব্দীৰ সমাজৰ যিবোৰ সংস্কাৰ, যিবোৰ ভ্ৰান্ত ধাৰণা, যিয়েই নহওক কিয় উচ্চ নীচ আজি বিভিন্ন ধৰণৰ যি চিন্তা, সেই চিন্তা পৰিগ্ৰহ কৰিয়েই গান্ধী ডাঙৰ হৈছিল। পৰৱৰ্তী সময়ত ইংলেণ্ডলৈ গৈছিল, তাত ইংলেণ্ডৰ নিচিনা, ইংৰাজ মানুহৰ নিচিনা হ'বলৈ চেষ্টা কৰিছিল। তাৰ পৰৱৰ্তী সময়ত দক্ষিণ আফ্ৰিকা গ'ল, আৰু এই দক্ষিণ আফ্ৰিকাৰ দিনৰ পৰা লাহে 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 গান্ধীৰ ব্যক্তিত্ব পৰিৱৰ্তন হৈছিল, আৰু পৰিৱৰ্তন হৈ সৰ্বসাধাৰণ সেই সময়ৰ মানুহৰ যিবিলাক সংস্কাৰ, যিবোৰ চিন্তা, সেই চিন্তাৰ এনেকৈ সাংঘাতিক ধৰণে উত্তৰণ হৈছিল। সেই উত্তৰণৰ কাৰণেই যে 1921 চনত তেতিয়াই গান্ধীক ভবা হৈছিল যে হি ৱাজ সাম কাইণ্ড অফ এ জিজাছ ক্ৰাইষ্ট। সেইটো খুব গুৰুত্বপূৰ্ণ কথা, কাৰণ গান্ধী আছিল এজন নস্তিক হিন্দু। নস্তিক হিন্দু হোৱাৰ পিছতো কিন্তু আন ধৰ্মৰ মানুহ গান্ধীক নস্তিকতাৰ কাৰণে আঁতৰি যোৱা নাছিল, বৰঞ্চ গান্ধীৰ যিটো ৰাম, গান্ধীৰ ৰামায়ণ, গান্ধীৰ ৰাম আৰু ৰামায়ণৰ ধাৰণাৰ জৰিয়তে তেওঁ বৰঞ্চ আন ধৰ্মাৱলম্বী লোকসকলৰ লগত সম্পৰ্ক সুদৃঢ় কৰিবলৈহে চেষ্টা কৰিছিল। গান্ধীৰ আমি তিনি ধৰণৰ আমি ষ্টেজ পাওঁ, চাইল্ডহুড, গান্ধী ইন চাউথ আফ্ৰিকা, গান্ধী ইন ইণ্ডিয়া। এই তিনিটা বিষয়ৰ ওপৰতে নতুন নতুন গ্ৰন্থ ওলাইছে। মই যাক অকণমান ছাত্ৰ ছাত্ৰীসকলক ক'ম কি ধৰণৰ গ্ৰন্থ ওলাইছে। এই বছৰ 1921 চনত আমি জানো গান্ধীয়ে তেওঁৰ আত্মজীৱনী লিখিছিল, আৰু আত্মজীৱনী 1920 চনত ওলাইছিল। কিন্তু তাৰ উপৰিও কিন্তু বিভিন্ন সময়ত গান্ধীয়ে নিজৰ বাল্যকাল আৰু কৈশোৰৰ বিষয়ে বিভিন্ন লেখা লিখি থৈ গৈছিল। সেই আটাইবোৰ লেখা একলগ কৰি গোপাল কৃষ্ণ গান্ধীয়ে সম্বোধনা কৰিছে। গ্ৰন্থখনৰ নাম হ'ল গান্ধী ৰেষ্টলেছ এজ মাৰ্কিউৰী, মাই লাইফ এজ এ ইয়ং মেন। এই ৰেষ্টলেছ এজ মাৰ্কিউৰী, এই কথাটো গান্ধীৰ ভনীয়েকে কৈছিল, ৰেষ্টলেছ এজ মাৰ্কিউৰী। সেইটোৰ পৰাই এই গ্ৰন্থখনৰ নামাকৰণ কৰা হৈছে, এই বছৰ কিতাপখন ওলাইছে। কথাটো সেইটোৱেই যে এই এতিয়াও গান্ধী সম্পৰ্কে নতুন নতুন আলোচনা হৈয়ে আছে। আন এখন গুৰুত্বপূৰ্ণ গ্ৰন্থ 2013 চনত প্ৰকাশ হৈছিল, ৰামচন্দ্ৰ গুহা, গান্ধী বিফৰ ইণ্ডিয়া। তাত তেখেতে কৈছে, হেড হি নট লিভড ইন চাউথ আফ্ৰিকা হি মাইট নেভাৰ হেভ আউটগ্ৰ'ন দি কনভেনশ্যনেল কনফাইন ভিউজ অফ ইণ্ডিয়ান মেন অফ হিজ ক্লাছ এণ্ড হিজ জেনেৰেশ্যন।
যে তেওঁৰ প্ৰজন্মৰ যিসকল ভাৰতীয় ব্যক্তি আছিল সেই ব্যক্তিসকলৰ যি ধৰণৰ শ্ৰেণী চেতনাই হওক সামাজিক চেতনাই হওক সেই চেতনাৰ পৰা মুকলি হৈ এক বিশ্বজনীন চেতনা পৰিগ্ৰহ কৰিব পাৰিছিল গান্ধী সেই চাউথ আফ্ৰিকাৰ দিনৰ পৰাই। আৰু তেখেতে কৈছিল যে এজ এ ৰাইটাৰ এডিটৰ লিডাৰ ব্ৰিজ বিল্ডাৰ ছ'চিয়েল ৰিফৰ্মাৰ মৰেল এক্সেম্পলাৰ পলিটিকেল অৰ্গেনাইজাৰ এণ্ড পলিটিকেল থিয়ৰিষ্ট গান্ধী ৰিটাৰ্ণ টু ইণ্ডিয়া ইন 1915 ফুল্লি ফৰ্মড এণ্ড ফুল্লি প্ৰাইমড টু কেৰি আউট দ্য কলিংছ অফ আৰ ফাৰ ৱাইডাৰ স্পেটিয়েল ছ'চিয়েল এণ্ড নট দি লিষ্ট হিষ্টৰিকেল স্কেল। অৰ্থাৎ দক্ষিণ আফ্ৰিকাৰ গান্ধী যি ধৰণে তেখেতৰ ব্যক্তিত্ব বিকাশ হৈছিল সেই ব্যক্তিত্ব বিকাশৰ যি ধাৰা সেই ধাৰাৰ অনুধাৱন কৰাৰ প্ৰয়োজনীয়তা আছে তাক লৈ বিভিন্ন এতিয়া সাম্প্ৰতিক সময়ত বিতৰ্কও হৈছে। সেই বিতৰ্কখিনিৰ সময় এতিয়া কম। ৰামধনু গুহক তেওঁৰ বন্ধু এজনে কৈছিল চাউথ আফ্ৰিকাৰ, ইউ গেভ আছ এ লয়াৰ এণ্ড উই গেভ ইউ মহাত্মা, আপোনালোকে আমাক এজন উকিল দিছিল আৰু সেই উকিলজনক আমি মহাত্মা হিচাপে উত্তৰণ ঘটে আপোনালোকলৈ পঠিয়াই দিছিল। এই যি কথা ইউ গেভ আছ এ লয়াৰ এণ্ড উই গেভ ইউ মহাত্মা, এই কথাটো কিন্তু সকলোৱে মানি লোৱা নাই। তাৰ মূল কথাটো হ'ল কি যে গান্ধী সেইখিনি সময়ত 24 বছৰ বয়সত গান্ধী উপস্থিত হৈছিল চাউথ আফ্ৰিকাত। সেইখিনি সময়ত গান্ধীৰ যি ধৰণৰ সামাজিক চেতনা আৰু আন যিবোৰ শ্ৰেণী চেতনা যেই নহওক কিয় ভাৰতীয় হিচাপে চেতনা আৰু মূলতঃ যে তেওঁ ইংলেণ্ডত পঢ়িছিল, ইংলেণ্ডৰ সেইখিনি সময়ত শিক্ষিত সমাজৰ যিবোৰ ধাৰণা আছিল সেই ধাৰণাসমূহৰ মাজেৰে গান্ধীৰ ব্যক্তিত্ব বিকাশ হৈছিল। আৰু সেইখিনি সময়তে 24 বছৰ বয়সতে গান্ধীৰ মহাত্মাৰ মাহাত্ম বিচাৰি যোৱাটো এক প্ৰকাৰান্তৰে ভুল কথা এটা। কিন্তু পৰৱৰ্তী পৰ্যায়ত ইতিহাসৰ বিচিত্ৰ বিভিন্ন পদক্ষেপৰ মাজেৰে গান্ধী মহাত্মালৈ উত্তৰণ হৈছিল। কিন্তু গান্ধীক যদি ভবা হয় যে সেই 24 বছৰ বয়সৰ পৰাই গান্ধীৰ মহাত্মাৰ মাহাত্ম থাকিব লাগিব সেই কথাটো বিচাৰ কৰাটো শুদ্ধ কথা নহয়। যিয়ে নহওক কিয় শেহতীয়াভাৱে প্ৰকাশ পোৱা এখন গ্ৰন্থ 2015 চনত চাউথ আফ্ৰিকান গান্ধী ষ্ট্ৰেচাৰ বিয়াৰাৰ অৱ এম্পায়াৰ, তাত গোলাম ৱাহেদ আৰু অশ্বিন দেশাই কৈছে যে যি ধৰণে গান্ধীক এটা এক ধৰণৰ এটা সৰলৰৈখিক জীৱন নিৰ্মাণ কৰা হয় যে চাউথ আফ্ৰিকাৰ দিনৰ পৰাই তেখেতৰ মহাত্মা হিচাপে যিবোৰ গুণাগুণ আছিল তেতিয়াৰ পৰাই আছিল, তেতিয়াৰ পৰা সকলোকে সমান দৃষ্টিৰে চাবলৈ শিকিছিল, তেখেতসকলে কৈছে সেই ধৰণৰ ইতিহাস শুদ্ধ কথা নহয়। তেখেতে এই দুজনে কৈছে টু ৰাইট হিষ্ট্ৰী অফ দিছ কাইণ্ড ইন এ পিৰিয়ড হোৱেন আফ্ৰিকান পপুলেশ্যন ৱাজ বিং ডিছপ'জ এট ব্ৰেক নেক স্পীড এণ্ড ৰেজিষ্টেঞ্চেছ এণ্ড কলাবৰেশ্যনছ উই ব্ৰেকিং আউট এভৰিৱেৰ ৰিভিলছ এণ্ড ইনক্ৰেডিবলি জণ্ডিছ আই টু আণ্ডাৰষ্টেণ্ড দি ইমাৰ্জেণ্ট ছ'চিয়েল ৰিলেশ্যনছ এট দি চেণ্টাৰ অফ দি ৰেচিষ্ট কেপিটেল একুমুলেশ্যন প্ৰচেছ। যে গান্ধীৰ যি ব্যক্তিত্ব, গান্ধীৰ যি ধাৰণা, গান্ধীৰ যি আন্দোলন, সেই আন্দোলনক একমাত্ৰ ভাৰত কেন্দ্ৰিক হিচাপে বিচাৰ কৰা হৈছে তেখেতসকলে কৈছে। কিন্তু সেই বিচাৰত কিন্তু চাউথ আফ্ৰিকাৰ যি জটিল ইতিহাস, সেই জটিল ইতিহাস, বৰ্ণ বৈষম্যৰ ইতিহাস আৰু যি ঔপনিৱেশিক শোষণৰ ইতিহাস, সেই শোষণৰ ইতিহাসৰ প্ৰেক্ষাপটত বিচাৰ নকৰি মূলতঃ গান্ধীৰ চাউথ আফ্ৰিকাৰ যি জীৱনক কিন্তু ভাৰতীয় দৃষ্টিকোণৰ পৰাই বিচাৰ কৰা হৈছে। আৰু তেখেতসকলৰ মতে এইটো শুদ্ধ কথা নহয়। গান্ধীয়েও তেতিয়া কিন্তু স্পষ্টকৈ কৈছিল যে গান্ধী প্ৰাৰম্ভিক পৰ্যায়ৰ পৰাই ব্ৰিটিছ বিৰোধী নাছিল। তেখেতে মূলতঃ চাউথ আফ্ৰিকাৰ কথাটো কি আছিল, তেখেতে বিচাৰিছিল যিহেতু ভাৰতীয় হিচাপে তেখেত ভাৰতীয় ব্ৰিটিছ সাম্ৰাজ্যবাদৰ নাগৰিক, সেইকাৰণে ভাৰতীয়সকলক দক্ষিণ আফ্ৰিকাত ব্ৰিটিছসকলে সম দৃষ্টিৰে চাব লাগিব আৰু ভাৰতীয়সকলে যাতে সমভাৱাপন্ন নাগৰিক হিচাপে সুবিধা পাব পাৰে তাৰ কাৰণে গান্ধীয়ে আন্দোলন কৰিছিল। আৰু সেইকাৰণে গান্ধীয়ে স্পষ্টকৈ কৈছিল এ জেনুইন চেন্স অফ লয়েল্টি প্ৰিভেণ্টেড মি ফ্ৰম উইচিং ইল টু দ্য এম্পায়াৰ, এ ৰাইটনেছ অৰ আদাৰৱাইজ অফ ৰিবেলিয়ন ৱাজ ডিয়াৰ ফৰ নট লাইকলি টু এফেক্ট মাই ডিচিশ্যন। যে সেইখিনি সময়ত তাত যিসমূহ কৃষ্ণাংগসকলৰ বিদ্ৰোহ হৈছিল সেই বিদ্ৰোহৰ লগত গান্ধীয়ে সেইখিনি সময়ত একাত্মতা প্ৰকাশ কৰা নাছিল। কাৰণ গান্ধীৰ মূল সেই সময়ত ইচ্যুটো আছিল যে ভাৰতবৰ্ষৰ যিবোৰ নাগৰিক আছে, ভাৰতবৰ্ষৰ যিবোৰ বনুৱা আছে, তাত যিসকল দক্ষিণ আফ্ৰিকালৈ গৈছে সেইসকলে যাতে ব্ৰিটিছৰ পৰা কোনো ধৰণৰ ডিস্ক্ৰিমিনেশ্যনৰ সন্মুখীন নহয়, যাতে একে শ্ৰেণী নাগৰিক হিচাপে পৰিগণিত হ'ব পাৰে তাৰ কাৰণে আন্দোলন কৰিছিল। আৰু গান্ধীয়ে সেই কথাটো স্পষ্টকৈ কৈ কৈছিল। গোলাম ৱাহেদে কৈছে এই যে ইউ গেভ আছ লয়াৰ এণ্ড উই গেভ ইউ মহাত্মা, গোলাম ৱাহেদ আৰু অশ্বিন দেশাই কৈছে দিছ অফকোৰ্চ ইজ ৰং, মহাত্মা এ গ্ৰেট চোল ইজ এন অনাৰিফিক বিলিভ টু বি কনফাৰ্ড অন গান্ধী বাই ৰবীন্দ্ৰনাথ টেগোৰ মোষ্টলি বিকজ অফ হিজ এক্সপ্লইটছ ইন ইণ্ডিয়া, ইয়েট পলিটিচিয়ানছ এণ্ড মেনি হিষ্টৰিয়ানছ আৰ ইন দি আইডিয়া
দ্যাট গান্ধীজ ইয়ার্স ইন সাউথ আফ্রিকা সয়েল উইটনেস দি মেকিং অফ দি মহাত্মা। তেখেতসকলে কৈছে সাউথ আফ্রিকা যি ধরনের গান্ধীর চিন্তা আছিল তার কারণে গান্ধী মহাত্মা হওয়া নাই, বরঞ্চ ভারতবর্ষত হওয়া পরিবর্তন সমূহের কারণে গান্ধীক মহাত্মা বলে কোৱা হয়। কিন্তু সমস্যাটো হল কি, গান্ধীর মহাত্মার মহাত্ম তাতো বিচাৰি যোৱা এটা প্রবণতা ইতিহাসবিদ বিলাকৰ মাজত আছে। যে নহওক কিয়, সেই গান্ধীয়ে সেইখিনি সময়ত কৃষ্ণাঙ্গ সকলের লগত একেলগে আন্দোলন করার কথা কোৱা নাছিল, যৌথ আন্দোলনের কথা কোৱা নাছিল, বরঞ্চ ভারতবর্ষর মানুহ ব্যক্তি সকলের কারণেহে তেখেতে আন্দোলন কৰিছিল। আৰু এই কারণে বহুতে এতিয়া গান্ধীক সমালোচনা কৰা আমি দেখি দেখিবলৈ পাওঁ। আনকি মই পিছত কম, সম্প্রতি অরুন্ধতী রয়ের এখন প্রস্তাবনা, নতুনকৈ লিখা এটা প্রস্তাবনাত গান্ধীক কঠোরভাবে সমালোচনা করা হয়েছে আর কোৱা হৈছে যে গান্ধী ব্রিটিশের নিচিনা রেসিস্ট আছিল, গান্ধীয়ে দক্ষিণ আফ্রিকার কৃষ্ণাঙ্গ লোকসকলের লগত সমব্যবহার করা নাছিল নাছিল, আর সেই যে গান্ধীর মাজত যি ধরনের কিছুমান সংস্কার লুকাই আছিল সেই সংস্কার বিলাকে পরবর্তী সময়ত অস্পৃশ্যতা বিরোধী আন্দোলনতো তেখেতে যে প্রত্যক্ষভাবে জড়িত হওয়া নাছিল তার লগত এটা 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 সম্পর্ক আছিল বলে অরুণিতরে কব বিচারে। কিন্তু যিয়ে নহোক কিয়, খুব গুরুত্বপূর্ণ কথা কৈছিল নেলসন ম্যান্ডেলা 1995 চনত। নেলসন ম্যান্ডেলা যেহেতু এজন সংগ্রামী ব্যক্তি আছিল, আমি এটা কথা বহুতে গম নাপায় যে গান্ধী অকল এজন পলিটিক্যাল থিওরিস্টেই নহয়, গান্ধী প্রায় 6টা দশক প্রত্যক্ষভাবে জনগণের মাজত থাকি আন্দোলন করে ব্যক্তি আর সমাজের পরিবর্তন নির্ণায়কভাবে করবর কারণে চেষ্টা করেছিল। তেখেত অকল এজন পলিটিক্যাল থিওরিস্ট নাছিল, থিওরি ফলের পর তো পৃথিবী পরিবর্তন করে দিবলে একদম সহজ। ইতিমধ্যে আমি জানো বিংশ শতাব্দীত 19 শতাব্দীত বহুত তেনেকুৱা রাজনৈতিক তত্ত্ব ওলাইছিল যে তত্ত্বর মাধ্যমে পৃথিবী পরিবর্তন করার একটা পরিকল্পনা হয়েছিল আর বহুতে ভাবিছিল যে সেইমতে পৃথিবী পরিবর্তন হয়েছিল, কিন্তু যি পরিবর্তন নহোক কিয় সেই পরিবর্তন সমূহ কিন্তু স্থায়ী নহল। কিন্তু গান্ধীয়ে কিন্তু ব্যক্তিগতভাবে বিভিন্ন সমস্যার মাজত থাকি সেই সমস্যার লগত মোকাবিলা করে নিজের ব্যক্তিত্ব পরিবর্তনে নহয় সমাজ পরিবর্তনেরও যে ধারা আরম্ভ করেছিল সেই কথাটো সম্প্রতি কিন্তু আনকি বামপন্থী সকলো মানিবলৈ বাধ্য হৈছে। মই পরবর্তী সময়ত কম গান্ধী সম্পর্কে যি এক বামপন্থী সকলের ধারণা, সেই ধারণা মূলত বিখ্যাত বামপন্থী পণ্ডিত রজনীপাম দত্ত তেখেতৰ গ্রন্থ ইন্ডিয়া টুডে 1940 চনত প্রকাশ হৈছিল। সেই গ্রন্থখনতে মূলত গান্ধীর অহিংসা আন্দোলন আর গান্ধীর যি ধরনের সমাজ আর রাজনীতিলৈ যিবোৰ ধারণা তাক প্রত্যক্ষভাবে আক্রমণ করা হৈছিল আর কোৱা হৈছিল যে তেওঁ মূলত বুর্জোয়ার প্রতীক, তেওঁ মূলত ল্যান্ডলর্ডর যিবোৰ ল্যান্ডলর্ড ভূস্বামী সকলের যি চিন্তা ইন্টারেস্ট তার গুরুত্ব দিবর কারণেহে গান্ধীয়ে মূলত প্রচেষ্টা করেছিল। আর প্রত্যক্ষভাবে কিন্তু উপনিবেশ বিরোধী সংগ্রামত প্রকৃতার্থত কিমান কিভাবে জড়িত হয়েছিল সেই বিষয়েও সন্দেহ আছিল বলে রজনীপাম দত্তই কৈছিল। যে নহোক কিয়, এই রজনীপাম দত্তই যি ধরনের এক সমালোচনা আগবাড়িছিল বামপন্থী দৃষ্টিভঙ্গীরে, সেই ধারণাই মূলত বিংশ শতাব্দীত বেশিরভাগ বামপন্থী পণ্ডিতর ধারণাই গান্ধী চর্চার ক্ষেত্রে নির্ণায়ক ভূমিকা লৈছিল। অর্থাৎ একটা সুরেই তেখেতসকলে মূলত মানি লৈছিল, আমি যাক ইমিটেট করেছিল। একটা কথা পরবর্তী সময় যে থাবলটন স্টাডিজ ওলাল নিম্নবর্গর ইতিহাস, নিম্নবর্গর ইতিহাসের মূল ব্যক্তিজনে আছিল রণজিৎ গুহ, তেখেতের সম্পাদনাতে প্রথম 6টা ভলিউম ওলাইছিল। যে নহোক কিয়, তাতো কিন্তু তেওঁ একে ধরনের গান্ধীক সমালোচনা কৰিবলে কৈছিল, গান্ধী হ্যাড এ কন্টেম্পট এন্ড ফিয়ার ফর দি মাসেস লেবেলিং দেম এজ ভায়োলেন্ট প্রোন মব, যে গান্ধী সাধারণত জনগণের প্রতি এক ধরনের একটা একটা কন্টেম্পটে আছিল, এক ধরনের একটা একটা তেখেতে সমদৃষ্টিৰে ভাবিব পৰা নাছিল। আৰু একে সময়তে সাবলদান চাৰিজে এটা কাম কাম কৰিছিল যে যিসকল যিবোৰ আন্দোলন হৈছিল আৰু আন্দোলনত যি যি ধৰণে হিংসাত্মক কাৰ্য সংঘটিত হৈছিল তাক এক ধৰণে গৌৰৱান্বিত কৰাৰ প্ৰয়াসো আমি সাবলদান চাৰিজত দেখিবলৈ পাওঁ। কিন্তু পৰৱৰ্তী সময়ত ডেভিড হাৰ্ডিম্যান তেখেতে নিজে সাবলদান চাৰিজৰ লগত জড়িত আছিল, কিন্তু পরবর্তী সময়ত তেখেতে এখন নতুন গ্রন্থ 2017 চনত প্রকাশিত হয়েছে, তাত কৈছে এই যে ভায়োলেন্সক গৌরবান্বিত করা কথাটো 1960s and 1970s যি এক সাম্প্রতিক রাজনীতি আছিল তার লগত জড়িত আছিল।
তেওঁ কৈছে যে হানা আৰেণ্ট খুব বিদুষী মহিলা, তেখেতে কৈছিল যে দিছ ৱেণ্ট ফাৰ বিয়ণ্ড এনিথিং এডুকেটেড বাই কাৰ্ল মাৰ্কছ, যে কাৰ্ল মাৰ্কছেও কিন্তু হিংসাত্মক কথাত ইমান গুৰুত্ব দিয়া নাছিল। হল মাৰ্কছ দি কণ্ট্ৰাডিকশ্যনছ ইন এ ছিষ্টেম ব্ৰট এবাউট ইটছ এণ্ড নট ভায়লেঞ্চ এজ ছাচ, হি ৰিগাৰ্ডেড দি ষ্টেট এজ এন ইনষ্ট্ৰুমেণ্ট অফ ভায়লেঞ্চ ইন দি কমাণ্ড অফ দি ৰুলিং ক্লাছ, বাট দি একচুৱেল পাৱাৰ অফ দেট ক্লাছ ডিড নট কনচিষ্ট অফ অৰ ৰিলাই অন ভায়লেঞ্চ। যে কাৰ্ল মাৰ্কছেও কিন্তু হিংসাত্মক কাৰ্যত ইমান গুৰুত্ব দিয়া নাছিল। তেওঁ মূলত কৈছিল যে এটা যি ধৰণৰ উৎপাদন ব্যৱস্থা থাকে, সেই উৎপাদন ব্যৱস্থাৰ মাজত থকা জটিলতা আৰু তাৰ মাজত থকা যি কণ্ট্ৰাডিকশ্যন, সেই কণ্ট্ৰাডিকশ্যনৰ কাৰণে নতুন মোড অফ প্ৰডাকশ্যন আহিবলৈ বাধ্য হয়। আৰু তেওঁ অৱশ্যে কৈছিল হয় যে ৰাষ্ট্ৰ ব্যৱস্থাটোৱে এক ধৰণৰ ইনষ্ট্ৰুমেণ্ট অফ ভায়লেঞ্চ হয়, কিন্তু প্ৰকৃত ক্ষমতা কিন্তু একমাত্ৰ ভায়লেঞ্চৰ ওপৰতে বৰ্তি নাথাকে। আৰু সেই কথাটোকে পৰৱৰ্তী সময়ত গ্ৰামছিয়ে কৈছিল থিয়ৰী অফ হেজেমনি, প্ৰভুত্ব। প্ৰভুত্ব মানে যিটো ৰুলিং ক্লাছৰ যিটো প্ৰভুত্ব, সেই প্ৰভুত্ব একমাত্ৰ ভায়লেঞ্চৰ দ্বাৰা নহয়, তাৰ কাৰণে এক ধৰণৰ জনগণো এক ধৰণৰ সেই তেখেতসকলৰ যিটো শ্ৰেণী ডমিনেশ্যন সেই কথাটো মানি লয়, মান্যতা প্ৰদান কৰে। সেই প্ৰকৃতটোকে কোৱা হৈছিলে, গ্ৰামছিয়ে কৈছিল যে হেজেমনি, থিয়ৰী অফ হেজেমনি, প্ৰভুত্ব। যে নহওক কিয়, ফ্ৰেঞ্চ ফেনোমেনন তেখেতৰ ৰেডশেড অফ দি আৰ্থ, সেই ৰেডশেড অফ দি আৰ্থৰ কিতাপখনৰ প্ৰস্তাৱনা লিখিছিল জাঁ পল চাৰ্ট্ৰে। আৰু জাঁ পল চাৰ্ট্ৰেই মূলত সেইখিনি সময়ত কৈছিল যে ইৰেপ্ৰেচিবল ভায়লেঞ্চ ইজ মেন ক্ৰিয়েটিং হিমছেল্ফ, মানে ভায়লেঞ্চক এক গৌৰৱান্বিত প্ৰয়াস সেই সময়ত চলি আছিল 1950s 1960s। তাক সমালোচনা কৰি হানা আৰেণ্ডে তেওঁৰ অন ভায়লেঞ্চত কৈছিল, ইফ দিছ ৱে ট্ৰু, ৰিভেঞ্জ উড বি দি কিউৰ অল ফৰ মোষ্ট অফ আৱাৰ ইলছ। সেইটোৱে যদি হয়, ৰিভেঞ্জৰ মাজতেই যদি যদি আমি এইটো কাম কৰিব পাৰোঁ, তেতিয়াহ'লে সকলো ধৰণৰ মুক্তিৰ পথটো ৰিভেঞ্জতে হ'ব। কিন্তু কথাটো প্ৰকৃততে তেনেকুৱা নহয়। আৰু সেইটো কথাকে কৈ ডেভিড হাৰ্ডিমেনে 2018 চনৰ নতুন গ্ৰন্থ, তাত কিন্তু বেলেগ ধৰণে কৈছে দি ষ্ট্ৰাগল ফৰ দি নন ভায়লেঞ্চ ষ্ট্ৰাগল, অৰ্থাৎ গান্ধীৰ গুৰুত্বক এক নতুন ধৰণে বিচাৰ কৰাৰ প্ৰক্ৰিয়া আকৌ আৰম্ভ হৈছে। খুব সুন্দৰকৈ এটা ডেভিড হাৰ্ডিমেনে কথাটো কৈছে, এইকাৰণেই যে গান্ধীৰ গুৰুত্ব তাতেই আহি পৰে। আনলিচিং ভায়লেঞ্চ ইজ লাইক লেটিং এ জেনি আউট অফ এ বটল, ওৱান্স ৰিলিজ ইট ইজ নট ইজি টু পুছ বেক। Violent revolutions must be maintained by the continuing application of violence by the new rulers. Revolutionaries who have learned to settle matters using violence frequently find it hard to adapt to a more peaceful means after a change of power has occurred. The violent procreator dara hingatma procreator khomata hastagata korbo pari khomata hastagata korar poroborti khomot kintu ki dhone shantipurna byabosthare শাসন কৰিব লাগিব, সেই পৰিৱৰ্তনটো ইমান সহজ নহয়। যিটো কথা মই ইতিমধ্যে কলোৱেই, লেফ হিষ্টৰিয়োগ্ৰাফি আৰু গান্ধী, যে আৰ পি দত্তৰ যি মূল কথা, গান্ধী এজ এ মেচকট অফ বুৰ্জোৱাজী, জেনেৰেল অফ আনব্ৰকেন ডিজেষ্টাৰ, এই ধৰণৰ কথাবোৰ তেতিয়া প্ৰায় বামপন্থী ইতিহাসবিদসকলে গান্ধীৰ বিষয়ে কৈছিল। শেহতীয়াভাৱে এখন নতুন গ্ৰন্থ, দি নেশ্যনেল মুভমেণ্ট ষ্টাডিজ ইন ইডিঅলজি এণ্ড হিষ্ট্ৰী, ইৰফান হবিবে কিন্তু গান্ধীৰ বিষয়ে বেলেগ ধৰণে কৈছে। তেখেতে কৈছে দি লেফ্ট নট অনলি ডিক্লেয়াৰ দি বুৰ্জোৱা লিডাৰশ্বিপ অফ দি নেশ্যনেল মুভমেণ্ট এণ্ড ইটছ ভেৰিয়াছ লিমিটেশ্যনছ, বাট ট্ৰাই টু চাজেষ্ট এজ ইফ দি লেফ্ট মুভমেণ্ট ৰেন পেৰেলেল টু এণ্ড নট এজ পাৰ্ট অফ নেশ্যনেল মুভমেণ্ট। যে বামপন্থীসকলে বহুত দিনলৈকে ভাবিছিল যে বামপন্থী যি আন্দোলন, সেই আন্দোলনটো ভাৰতীয় জাতীয় আন্দোলনৰ সমান্তৰালভাৱে চলি আছিল। ভাৰতীয় জাতীয় আন্দোলনৰ ভিতৰত থকা, নট এজ এ পাৰ্ট অফ দি নেশ্যনেল মুভমেণ্ট, এক সমান্তৰালভাৱে চলি আছিল বুলি ভাবিছিল। আৰু সেই ভবাৰ কাৰণে তেখেতসকলে গান্ধী সম্পৰ্কে যি ধৰণে ব্যাখ্যা আগবঢ়াইছিল, সেই ব্যাখ্যা শুদ্ধ নহয় বুলি কিন্তু পৰৱৰ্তী সময়ত ইৰফান হবিবে কৈছে। ইৰফান হবিবে তেওঁ কণ্ঠক বাৰে বাৰে কৈছে গান্ধী ইজ এ মডাৰ্ণ থিংকাৰ, গান্ধীক কোনো ট্ৰেডিশ্যনেল থিংকাৰ বুলি কোৱাটো শুদ্ধ কথা নহয়। গান্ধীয়ে তেতিয়াই ইকুৱেলিটি অফ উইমেন তেতিয়াই মানি লৈছিল। আৰু তেখেতে কৈছিল গান্ধী এণ্ড দি বৰ্ণ ছিষ্টেম, যে গান্ধীয়ে যদিও কৌশলগত কাৰণত বৰ্ণ ছিষ্টেমক প্ৰাৰম্ভিক পৰ্যায়ত প্ৰত্যক্ষভাৱে আক্ৰমণ কৰা নাছিল, কিন্তু গান্ধীৰ কাৰণে হিন্দু সমাজৰ মাজত যি জাত পাত ব্যৱস্থা আৰু জাত পাত ব্যৱস্থা
আৰু মূলত অস্পৃশ্যতাৰ যি ব্যৱস্থা আছিল সেই ব্যৱস্থা যে হিন্দু ধৰ্মৰ ইনডিচপেন্সেবল পাৰ্ট নহয় এই কথাটো কিন্তু গান্ধী ঢুকোৱাৰ সময়লৈকে বহুত মানুহে মানি লৈছিল। ইভান হবিবে কৈছে যিসকল ব্যক্তিয়ে ভাবিছিল যে অস্পৃশ্যতা আৰু জাত পাত ব্যৱস্থাটো হিন্দু ধৰ্মৰ ইণ্টিগ্ৰেল পাৰ্ট সেইসকল ব্যক্তিয়ে কিন্তু গান্ধী ঢুকোৱাৰ সময়লৈকে এই ধৰণে যদি কোনোবাই কয় যে জাত পাত ব্যৱস্থা আৰু আনটাচেবিলিটি ব্যৱস্থাটো হিন্দু ধৰ্মৰ ভিতৰুৱা সেইসকল ব্যক্তিয়ে এই কথাটো মানি লোৱা নাছিল। তেখেতে খুব সুন্দৰকৈ কৈছিল মেনি অফ দোজ হু ৱান্স থট ডেট দি কাষ্ট চিষ্টেম ৱাজ বেচিক টু হিন্দুজিম উড বাই দি ইয়াৰ অফ গান্ধীজ ডেথ হেভ বিন এনয়েড ইফ এনি ওৱান ৱেৰ ৰেফাৰ টু ইট এজ এন এচেঞ্চিয়েল পাৰ্ট অফ হিন্দুজিম দিছ ৱাজ দি এক্সটেণ্ট অফ গান্ধীজ এচিভমেণ্ট ইন ৰিলেশ্যন টু দ্য থিঅলজিকেল টেনেণ্ট অফ হিন্দুজিম। এইটো কৈছে ইণ্টাৰেষ্টিং কথা, এইটো কৈছে ইৰফান হাবিবে যে দিছ ৱাজ দি এক্সটেণ্ট অফ গান্ধীজ এচিভমেণ্ট ইন ৰিলেশ্যন টু থিঅলজিকেল টেনেণ্ট অফ হিন্দুজিম যে যে জাত পাত ব্যৱস্থা আৰু অস্পৃশ্যতা ব্যৱস্থাটো হিন্দু ধৰ্মৰ ভিতৰুৱা নহয় ধৰ্মীয় ব্যৱস্থাৰ অন্তৰ্ভুক্ত হয় বুলি কোৱাটোৰ কোনো প্ৰয়োজন নাই বা নহয় এই কথাটো যে মানুহৰ মাজত যে মান্যতা দিব পাৰিছিল সেইটোৱেই আছিল গান্ধীৰ এক সাংঘাতিক সফলতা। আৰু যেই নহওক কিয় ইৰফান হাবিবে কৈছে যে গান্ধীয়ে মূলতঃ ৰিলিজিয়াছ ফ্ৰেমৱৰ্কত থাকি সমাজ সংস্কাৰক কাম কৰিছিল আৰু লেফ্টে বিচাৰিছিল সম্পূৰ্ণ চেকুলাৰ ফ্ৰেমৱৰ্ক ধৰ্ম নিৰপেক্ষ ফ্ৰেমৱৰ্ক। কিন্তু ইৰফান হাবিবে সুন্দৰ কথা এটা কৈছে যে গান্ধীৰ যি ধৰণৰ ৰিলিজিয়াছ ফ্ৰেমৱৰ্কৰ মাজত থাকিয়ে সমাজ সংস্কাৰৰ পথ যি বিচাৰি লৈছিল ডেট ৱাজ এ মোৰ ছাকচেছফুল ফ্ৰেমৱৰ্ক দেন দি লেফ্ট চেকুলাৰ ফ্ৰেমৱৰ্ক। মই ইৰফান হাবিবে কোৱা কথাটো মই পঢ়ি দিছোঁ দেয়াৰ হেড বিন টু পাৰ্টছ টু ছ'চিয়েল ৰিফৰ্ম দি ৰিলিজিয়াছ ফ্ৰেমৱৰ্ক অফ গান্ধী এণ্ড এ টোটেলি চেকুলাৰ ফ্ৰেমৱৰ্ক অফ দি লেফ্ট বাট দি পইণ্ট ইজ উই কেন নট জাজ বিটুইন দেম টুডে বিকজ ইট ইজ দি গান্ধিয়ান পাৰ্ট হুইচ ছাকচিডেড দি লেফ্ট ৱাজ অনলি মাৰ্জিনেলি ইন কম্পিটিশ্যন ইন দিছ এৰিয়া দিছ ইজ ইৰফান হাবিব। আৰু ঠিক তেনেকৈ তেওঁ কৈছে যে অৰ্থনৈতিক যি সমস্যা আছিল সেই সমস্যাসমূহ কি ধৰণে দূৰ কৰা যায় সেই কথাটো কংগ্ৰেছৰ ভিতৰৰ এজেণ্ডাত আহি পৰিছিল একমাত্ৰ গান্ধীৰ কাৰণে। আৰু আনকি ইৰফান হাবিবে কৈছে যে গান্ধীয়ে ৰাম নাম লোৱা কাৰণে বা গান্ধীয়ে নস্তিক হিন্দু হোৱা কাৰণে মুছলমানসকল আঁতৰি যোৱা বুলি যিটো কথা কৈছে সেইটো ভুল। ইৰফান হাবিবে কৈছে যে 1931 চনৰ সময়লৈকে জিন্নাৰ যিবোৰ মূল দাবী মূলতঃ কংগ্ৰেছে মানিয়েই লৈছিল কিন্তু পৰৱৰ্তী সময়ত জিন্নাই মূলতঃ কিন্তু গান্ধী আৰু কংগ্ৰেছক বাদ দি ব্ৰিটিছ শাসকসকলৰ লগত লগ লাগি বেছি কনচেছন আদায় কৰিবলৈ চেষ্টা কৰিছিল সেইকাৰণেহে ভাৰত বিভাজনৰ পথ প্ৰশস্ত হৈছিল গান্ধী ৰাম বা ৰামায়ণৰ উল্লেখ কৰাৰ কাৰণে নহয়। যিয়েই নহওক কিয় এতিয়া মই অন্য এটা কথা এটা কওঁ যে গান্ধী আৰু অৰুণচুৰ এইটো 1988 নহয় এইটো ভুল হৈছে এইটো হ'ব লাগে 1997 দিছ ইজ ৰং আই কাৰেক্টেড ইট কিবা কাৰণত ৰৈ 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 গ'ল ভুলটো ইট শ্বুড বি 1997 অৰুণচুৰী এখন গ্ৰন্থ লিখিছিল ৱৰশ্বিপিং ফল্চ গডছ ৱৰশ্বিপিং ফল্চ গডছ এই গ্ৰন্থখনত তেওঁ কৈছিল আম্বেদকাৰ এণ্ড দি ফেক্টছ হুইচ হেভ বিন ইৰেজড এই গ্ৰন্থখনত তেওঁ আম্বেদকাৰক সাংঘাতিক সমালোচনা কৰিছিল সমালোচনা কৰি পেলাই কৈছিল যে আম্বেদকাৰ এক ধৰণৰ ফল্চ গড গান্ধীৰ গুৰুত্ব বঢ়াবলৈ অৰুণচুৰে চেষ্টা কৰিছিল। আমি যদি গ্ৰন্থখনৰ সময়টো যদি ভাবোঁ সময় কেতিয়া আছিল 1997 সেইখিনি সময়ত উত্তৰ প্ৰদেশত যথেষ্ট পৰিমাণে মায়াৱতীৰ উত্থান হৈছিল আৰু সেইখিনি সময়ত অৰুণচুৰী আছিল হিন্দুত্ব দলৰ এজন অন্যতম নেতা। চ' আম্বেদকাৰৰ যি উত্থান মায়াৱতীৰ উত্থান তাত শংকিত হৈয়েই এই ধৰণৰ গ্ৰন্থ ৰচনা কৰিছিল বুলি মানিব পাৰি। এইখন গ্ৰন্থক সমালোচনা কৰি এইখন গ্ৰন্থক সমালোচনা কৰি ৰামচন্দ্ৰ গোহাঁই কৈছিল
perhaps the most perverse aspect of altogether perverse, perverse book is that Shorey does not want to tell us what Gandhi said or wrote about his great adversary. Ramchandra Guhai koise je gonthokone perverse gontho aru atete perverse kohatu ki je gonthokonot Gandhi enu Ambedkar bikhe ki kosil sei kotha ullekh kora hua nai aru teo rachanat Ramchandra Guhai koise je 1931 Ambedkar ospishota birodhi andolanor bikhoye Gandhi e October mahot England dot koisil mu Dr. Ambedkar proti sampurna shraddha ase teo tiktota nishchoy sahabik আৰু তিক্ততা প্ৰকাশ কৰাৰ সম্পূৰ্ণ স্বাধীনতা আছে তেওঁ অতি সংযমী হোৱাৰ কাৰণেহে আমাৰ সৱৰ্ণসকলৰ মূল ভাঙা নাই ইয়াৰ দুবছৰ পিছত গান্ধীয়ে এজন ইংৰাজ বন্ধুক কৈছিল যে আম্বেদকাৰে কংগ্ৰেছ আৰু কংগ্ৰেছৰ সমৰ্থনকাৰীসকলৰ বিৰোধাচৰণ কৰা কাৰ্যত তেওঁ মুঠেই আচৰিত নহয় আম্বেদকাৰে অস্পৃশ্য সম্প্ৰদায়ৰ ব্যক্তি হোৱাৰ বাবে ব্যক্তিগতভাৱে অমানৱীয় যাতনা প্ৰত্যক্ষ কৰিছে আৰু ইমান সন্মান পোৱাৰ পিছতো তেওঁ ভাৰতবৰ্ষত অস্পৃশ্য হিচাপেই গণ্য কৰা হ'ব আৰু তেওঁ লাঞ্ছনাৰ সন্মুখীন হ'ব এয়া আছিল মহাত্মা গান্ধীয়ে আম্বেদকাৰৰ বিষয়ে কোৱা কথা কিন্তু এই কথাবোৰ ভালকৈ আলোচনা এইখন গ্ৰন্থত কৰা হোৱা নাই আৰু সেইকাৰণে অৰুণ চৌৰীক সমালোচনা কৰি ৰামচন্দ্ৰ গোহাঁই কৈছিল যে হি ইজ লাইক এ পাম্ফলেটিয়াৰ পেৰেডিং এজ এ হিষ্টৰিয়ান অৰুণ চৌৰী ইজ লাইক এ পাম্ফলেটিয়াৰ পেৰেডিং এজ এ হিষ্টৰিয়ান যে নহওক কিয় গান্ধী আৰু আম্বেদকাৰ ভাৰতীয় জাতীয় আন্দোলনৰ ঐতিহাসিক প্ৰেক্ষাপটত প্ৰতিদ্বন্দ্বী আছিল যদিও স্বৰাজোত্তৰ কালতো গান্ধী আৰু আম্বেদকাৰৰ আন্দোলনৰ ঐতিহ্যত পৰিপূৰক হিচাপে বিবেচনা নকৰি সম্পূৰ্ণ পৰিপন্থী হিচাপে কিছুমান বিশ্লেষকে বিচাৰ কৰিব খোজে দলিত মুক্তিৰ প্ৰেক্ষাপটত গান্ধী আৰু আম্বেদকাৰক পৰিপন্থী আৰু অহিনকুল বুলি বিবেচনা কৰা এই ধাৰাত ঐতিহাসিক প্ৰেক্ষাপটৰ বিচাৰত স্বাভাৱিকভাৱে কিছুমান সীমাবদ্ধতা আছে শেহতীয়াকৈ এক ওলোটা প্ৰৱণতা আৰম্ভ হৈছে কি আৰম্ভ হৈছে অৰুণ চৌৰীয়ে কৰিছিল আম্বেদকাৰক লঘু কৰি গান্ধীক গুৰুত্ব বঢ়োৱা এটা নতুনকৈ আৰম্ভ হৈছে যে অৱনত সম্প্ৰদায়সমূহৰ সমতা আৰু মুক্তিৰ পথত আম্বেদকাৰ আৰু গান্ধীৰ ঐতিহ্য সম্পূৰ্ণ বিপৰীত আৰু সামঞ্জস্যহীন আৰু এই ধৰণৰ বিশ্লেষণৰ যোগেদি গান্ধীৰ গুৰুত্বক নস্যাত কৰাৰ এক নতুন প্ৰৱণতা আৰম্ভ হৈছে আৰু শেহতীয়াভাৱে এখন নতুন গ্ৰন্থ পেৰী এণ্ডাৰচন তেখেতৰ গ্ৰন্থখন 2012 চনত প্ৰকাশিত হৈছে নাম হ'ল দ্য ইণ্ডিয়ান ইডিঅলজি এই গ্ৰন্থখনত তেওঁ মূলতঃ গান্ধীক সম্পূৰ্ণ নস্যাত কৰিছে যে কৈছে গান্ধীয়ে ধৰ্মীয় ধাৰণা ব্যৱহাৰ কৰাৰ কাৰণেই ভাৰতবৰ্ষত বিভাজন হ'ল গান্ধীয়ে প্ৰকৃতাৰ্থত অৱনত সম্প্ৰদায়সকলৰ হৈ কোনো সংগ্ৰাম কৰা নাছিল তেওঁ বৰঞ্চ সৱৰ্ণসকলৰ যি ডমিনেশ্যন সেইটো কণ্টিনিউ হৈ থকাটোহে বিচাৰিছিল গান্ধীৰ আন্দোলনৰ কাৰণে ভাৰতবৰ্ষ স্বাধীনতা হোৱা নাই পেৰী এণ্ডাৰচনে কৈছে যে গণ আন্দোলনৰ কাৰণে ভাৰত স্বাধীন হোৱা নাই ভাৰত স্বাধীন হৈছে মূলতঃ ব্ৰিটিছসকলে আৰম্ভ কৰা যি গণতান্ত্ৰিক প্ৰক্ৰিয়া তাৰ কাৰণে যাৰ কাৰণে নিৰ্বাচন হৈছিল নিৰ্বাচনৰ জৰিয়তে কংগ্ৰেছ দলে বহুত শক্তি আহৰণ কৰিব পাৰিছিল আৰু সেইকাৰণেহে ভাৰত স্বাধীন হোৱাৰ পথ প্ৰশস্ত হৈছিল আৰু মূলতঃ কিন্তু যে দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত জাপানৰ আগ্ৰাসনৰ কাৰণেহে ভাৰতৰ স্বাধীন হ'ল তেওঁ স্পষ্টকৈ কৈছে যে গান্ধীৰ গণ আন্দোলনৰ কাৰণে স্বাধীনতা হোৱা নাই আৰু তেওঁ কৈছে জিন্না নহয় গান্ধীহে ৰেছপনচিবল ফৰ পাৰ্টিশ্যন দেশ বিভাজনৰ কাৰণে পেৰী এণ্ডাৰচন হি ইজ এ মাৰ্কচিষ্ট হিষ্টৰিয়ান বিখ্যাত মাৰ্কচিষ্ট হিষ্টৰিয়ান পেৰী এণ্ডাৰচনৰ যি নতুন ধাৰণা সেই নতুন ধাৰণাক সমালোচনা কৰি পাৰ্থ চেটাৰ্জীয়ে কৈছে পাৰ্থ চেটাৰ্জীয়ে এখন ৰচনাত তেওঁ কৈছে যে এই ধৰণৰ বিশ্লেষণ ব্ৰিটিছ কনজাৰ্ভেটিভ পাৰ্টিৰ কোনোবা সামৰিক ইতিহাসবিদৰ পৰা আশা কৰিব পাৰি কিন্তু বৰ্তমান সময়ৰ এজন প্ৰখ্যাত মাৰ্ক্সবাদী ইতিহাসবিদৰ এই ধৰণৰ বিশ্লেষণ অনাগত দিনলৈ লজ্জাজনক হ'ব বুলি পৰিগণিত হ'ব তেওঁ কৈছে ডেট ইট কামছ ফ্ৰম ওৱান অফ দ্য ফৰমোষ্ট মাৰ্ক্সিষ্ট হিষ্টৰিয়ানছ অফ আৱাৰ টাইম উইল ৰিমেইন এ মেটাৰ অফ লাষ্টিং শ্বেম পেৰী এণ্ডাৰচনক সমালোচনা কৰি পেলাই কৈছে পেৰী এণ্ডাৰচনৰ গ্ৰন্থক সমালোচনা কৰি সুদীপ্ত কবিৰাজে এখন ৰচনাত কৈছে ইভেন বেনেলিটিজ স্পকেন বাই ইউৰোপিয়ান মেক হিষ্ট্ৰী অদৰকাৰী গুৰুত্বহীন কথা ক'লেও ইতিহাস হয় যদি ইউৰোপিয়ানে কয় এইখন গ্ৰন্থ সমালোচনা কৰি
শিল্পিত কবিতা যে মন্তব্য করছে। পার্থ চট্টোপাধ্যায় খুব সুন্দরকৈ কৈছে যে তেওঁ ইণ্ডিয়ান ইডিঅলজি গ্ৰন্থ ৰচনা নকৰি তেওঁ ব্ৰিটিছ কলোনিয়েল ইডিঅলজিহে ৰচনা কৰিব লাগিছিল। আৰু তেওঁ সুন্দৰকৈ কৈছে পার্থ চট্টোপাধ্যায় যে এসময়ত মাৰ্কছ আৰু এংগেলছে ৰচনা কৰিছিল দ্য জাৰ্মান ইডিঅলজি। সেই গ্ৰন্থখনত মূলতঃ ডেকা হেগেলপন্থী জাৰ্মান পণ্ডিতসকলৰ ধাৰণাক সমালোচনা কৰিবলৈ জাৰ্মান ইডিঅলজি ৰচনা কৰিছে। আৰু পার্থ চট্টোপাধ্যায় কৈছে যে এওঁ ইণ্ডিয়ান ইডিঅলজি নিলিখি পেলাই এওঁ লিখিব লাগিছিল ব্ৰিটিছ কলোনিয়েল ইডিঅলজি, যাতে ঔপনিৱেশিক ধ্যান ধাৰণাৰ পৰিপুষ্ট এণ্ডাৰছনৰ এই বিশ্লেষণৰ সমালোচনা কৰি পার্থ চট্টোপাধ্যায়ে এণ্ডাৰছনৰ নিজৰ বৌদ্ধিক পৰিস্থিতি আৰু অৱস্থিতি সীমাবদ্ধতাক প্ৰত্যক্ষভাৱে অনুধাৱন কৰিবলৈ আহ্বান জনাইছে। আনকি পেৰী এণ্ডাৰছনে অদ্ভুত কথা এটাও কৈছে যে বেছিভাগ ঔপনিৱেশিকতা বিৰোধী আন্দোলনৰ নেতৃত্ব নেতৃত্ব থকা ব্যক্তিসকলৰ জীৱন কাল কুখ্যাতিৰে শেষ হৈছে। স্পেয়াৰ গান্ধী এ কম্পেৰেবল ফেট, এম্বামিং হিম ইন দি মাৰ্টাৰ্ছ ডেথ ডেট বাই দেন হি ৱান্টেড আণ্ডাৰষ্টেণ্ডিং দি ডেথ বাই দেন হি ৱান্টেড। এইকাৰণে হয়তো পার্থ চট্টোপাধ্যায়ে কৈছে যে এই ধৰণৰ আলোচনা উইল ৰিমেইন এ মেটাৰ অফ শেম ফৰ এ লং পিৰিয়ড অফ টাইম। কিন্তু যিয়েই নহওক কিয় পেৰী এণ্ডাৰছনৰ যি ধাৰণা, সেই ধাৰণাক কিন্তু মূলত অৰুন্ধতী ৰয়ে আম্বেদকাৰৰ এখন গ্ৰন্থ যেতিয়া নতুনকৈ ছপা হৈছে তাত প্ৰস্তাৱনাত পেৰী এণ্ডাৰছনৰ ধাৰণাৰে পুষ্ট হৈ গান্ধীক প্ৰত্যক্ষভাৱে আক্ৰমণ কৰিছে। আৰু এই গ্ৰন্থখনৰ উদ্দেশ্য অৰুণচৰী গ্ৰন্থখনৰ উদ্দেশ্যৰ নিচিনা একেই, কেৱল ওলোটা। ইয়াত গান্ধীৰ গৰিমা নোহোৱা কৰি আম্বেদকাৰক গৰিমা বৃদ্ধি কৰাৰ এক প্ৰয়াস। তেখেতৰ যি প্ৰস্তাৱনাটোৰ নাম দিয়া হৈছিল দি ডক্টৰ এণ্ড দ্য ছেইণ্ট, আৰু সেই গ্ৰন্থখন আছিল মূলত যে এইটো চনটো ভুল হৈছে, এইটো হ'ব লাগিছিল 1936। 1936ত আম্বেদকাৰৰ এক বক্তৃতা প্ৰকাশ হৈছিল, সেই বক্তৃতাৰ আলমত নতুনকৈ ছপা কৰা সময়ত অৰুন্ধতী ৰয়ে এই প্ৰস্তাৱনা লিখিছে। গ্ৰন্থখন আছিল দি এনিহিলেশ্যন অৱ কাষ্ট, এইখন প্ৰকাশ হৈছিল 1936ত। এইখনৰে এটা নতুন ৰিপ্ৰিণ্ট যেতিয়া হৈছে, সেই নতুন ৰিপ্ৰিণ্টত এই প্ৰস্তাৱনাটো লিখিছে দি ডক্টৰ এণ্ড দ্য ছেইণ্ট অৰুন্ধতী ৰয়ে। অৰুন্ধতী ৰয়ে গ্ৰন্থখন যেতিয়া ৰচনা এই প্ৰস্তাৱনা যেতিয়া ৰচনা কৰিছে, সেই প্ৰস্তাৱনাখনৰ যিটো মূল উদ্দেশ্য, যিটো মই ক'লোঁ মূল উদ্দেশ্য, এইটোৱে আছিল যে গান্ধীৰ গৰিমা নস্যাত কৰা। তেওঁ মূলতঃ ক'বলৈ চেষ্টা কৰিছে যে গান্ধী দক্ষিণ আফ্ৰিকাত থকা দিনৰে পৰা গান্ধীৰ দলিত সমাজৰ কাৰণে কোনো গুৰুত্বপূৰ্ণ কাম কৰা নাছিল। তেওঁ আনকি আম্বেদকাৰৰ যি দাবী আছিল সুকীয়া ভোটাধিকাৰৰ ব্যৱস্থা, সেই সুকীয়া ভোটাধিকাৰ ব্যৱস্থা গান্ধীয়ে নস্যাত কৰিছিল। আৰু নস্যাত কৰি পেলাই দলিতসকলৰ যি ৰাজনৈতিক ইচ্ছা আকাংক্ষা, সেই ইচ্ছা আকাংক্ষাক মষিমূৰ কৰিছিল। এই কথাটো মূলত বিশ্লেষণ আগবঢ়াইছে অৰুন্ধতী ৰয়। অৰুন্ধতী ৰয়ৰ এই প্ৰস্তাৱনাত থকা গান্ধী সমালোচনাৰ প্ৰত্যুত্তৰ দিছে ৰাজমোহন গান্ধীয়ে তেওঁৰ ৰচনা ইণ্ডিপেণ্ডেন্স এণ্ড ছ'চিয়েল জাষ্টিচ, দি আম্বেদকাৰ গান্ধী ডিবেট। তাত এতিয়া মই কিছুমান কথা ক'ব বিচাৰিছোঁ যে গান্ধীক মূল কথাটো হ'ল, গান্ধীক আক্ৰমণ কৰা হয় যে গান্ধীয়ে যদিও প্ৰায়ে কৈছিল অস্পৃশ্যতা বিৰোধী আন্দোলনৰ কথা, কিন্তু তেওঁ জাতপাত ব্যৱস্থা নোহোৱা হ'ব লাগে বুলি কোৱা নাছিল। বৰঞ্চ তেওঁ আছিল জাতপাত ব্যৱস্থাৰ সমৰ্থক, বৰ্ণ ব্যৱস্থাৰ সমৰ্থক। আৰু প্ৰকৃতাৰ্থত দলিত আৰু দুখীয়া লোকসকলৰ কাৰণে
গান্ধী কোনো ধৰণৰ প্ৰত্যক্ষভাৱে সংগ্ৰামত অৱতীৰ্ণ হোৱা নাই, তেওঁ বৰঞ্চ তেওঁ কাৰচাজিৰে এই ধৰণৰ আন্দোলনসমূহ দুৰ্বল কৰাৰহে উপায় উলিয়াই লৈছিল, এই ধৰণৰে আলোচনা কৰিছে মূলতঃ অৰুন্ধতী ৰয়। যিয়ে নহওক কিয়, এতিয়া মই জাষ্ট এটা উদাহৰণ দিব বিচাৰিছোঁ, সেই উদাহৰণ যিটো মই ক'লোঁ ৰাজমোহন গান্ধীৰ ৰচনাৰ পৰাই পোৱা। ছাউথ আফ্ৰিকাত থাকোঁতেই 1907 চনত ইণ্ডিয়ান অপিনিয়নত তেওঁ এটা আৰ্টিকল লিখিছিল, তাত কৈছিল দি উইকেড ছুপাৰষ্টিচনছ এবাউট আনটাচেবিলিটি এণ্ড অফ হাউ ইন ইণ্ডিয়া সাম অফ আছ অপ্ৰেচ দি ভাঙিজ এণ্ড ফোৰ্চ দেম টু স্পীক অবচিকুয়াছ লেংগুৱেজ। আৰু সেইখিনি সময়ত দক্ষিণ আফ্ৰিকাত ভাৰতীয়সকলে আন্দোলন কৰাৰ পিছত কিছু লোকক ফাটেকত থোৱা হৈছিলে, তেতিয়া সবৰ্ণসকলে দলিতসকলৰ লগত একেলগে খাব সেইসকলক গান্ধীয়ে ককৰ্থনা কৰিছিল। গান্ধীয়ে 1917 চনত গুজৰাটত কৈছিল আই শেল কণ্টিনিউ টু বি মাই অ'ন গুৰু, ইট ইজ ন' গুড কুটিং ভাৰ্চেছ ফ্ৰম মনুস্মৃতি এণ্ড আদাৰ স্ক্ৰিপচাৰ্ছ ইন ডিফেন্স অফ দিছ অৰ্থডক্সি, এ নাম্বাৰ অফ ভাৰ্চেছ আৰ এপক্ৰিফেল, সন্দেহজনক, এন এ নাম্বাৰ অফ দেম আৰ কুৱাইট মিনিংলেছ। তেওঁ স্পষ্টকৈ কৈছে মনুস্মৃতি মানি পেলাই তেওঁ কথাটো মানি লোৱা নাই। একে সময়তে তেওঁ 1919 চনত জালিয়ানাবাগ যেতিয়া ঘটনা হৈছিল, তাত যে শ শ মানুহক গুলিয়াই মাৰিছিল, তেতিয়া জেনেৰেল ডায়াৰৰ বিৰুদ্ধে স্বাভাৱিক প্ৰকাৰেই গোটেই ভাৰতবৰ্ষত আন্দোলন হৈছিল। কিন্তু তেতিয়া গান্ধীয়ে খুব সুন্দৰ কথা এটা কৈছিলে, হোৱাট ক্ৰাইমছ ফৰ হুইচ উই কণ্ডেম দি গভৰ্ণমেণ্ট এজ ছাটানিক হেভ নট উই বিন গিল্টি অফ টুৱাৰ্ডছ আৱাৰ অ'ন টাচেবল ফ্ৰিডম, যে ব্ৰিটিছে আমাক যি কৰিছে আমিওতো আনটাচেবিলিটিৰ নামত একাংশ মানুহক কৰি আছোঁ, উই মেক দেম ক্ৰল অন দেয়াৰ বেলিজ, উই হেভ মেক দেম ৰাব দেয়াৰ নোজ অন দ্য গ্ৰাউণ্ড উইথ আইজ ৰেড উইথ ৰেজ, উই পুচ দেম আউট অফ ৰেলৱে কম্পাৰ্টমেণ্টছ, হোৱাট মোৰ দেন দিছ হেজ ব্ৰিটিছ ৰুল ডান, ব্ৰিটিছে আমাক যি কৰিছে আমিওতো একেই কৰিছোঁ। এণ্ড আৰু সাংঘাতিক কথা কৈছে তাৰপিছত, হোৱাট চাৰ্জ ডেট উই ব্ৰিং এগেইনষ্ট ডায়াৰ এণ্ড অ' ডায়াৰ, মে নট আদাৰ্ছ এণ্ড ইভেন আৱাৰ অ'ন পিপুল ডেট আৰ লে এট আৱাৰ ড'ৰ, আমি ডায়াৰক যি ধৰণে আমি আমি চাৰ্জ কৰিছোঁ একেধৰণৰ চাৰ্জটো আমাৰ মানুহে সবৰ্ণসকলকো কৰিব পাৰে। যিয়ে নহওক কিয়, গান্ধীয়ে বাৰে বাৰে কৈছিলে ডেট ধৰ্মগ্ৰন্থ কিন্তু কোনো ধৰণৰ যুক্তি আৰু নৈতিকতাৰ ওপৰত হ'ব নোৱাৰে। গান্ধীয়ে কৈছিল স্ক্ৰিপচাৰ্ছ কেন নট বি এবাভ ৰিজন এণ্ড মৰেলিটি। 1920 চনৰ ইয়াং ইণ্ডিয়াত কৈছিলে উই শ্বেল বি আনফিট টু গেইন স্বৰাজ চ' লং এজ উই কিপ ইন বন্দেজ এ ফিফথ আৱাৰ অফ আৱাৰ পপুলেশ্যন, হুৱেন দি চেম অৰ্থডক্সি থ্ৰেটেন টু মাৰ দি স্বৰাজ মুভমেণ্ট, গান্ধী ছেইড গড উইল ভাউচ ছেভ মি দি ষ্ট্ৰেংথ টু ৰিজেক্ট দি স্বৰাজ হুইচ মে বি ওৱন বাই এবাণ্ডনিং দি আনটাচেজ, আমি যদি দলিতক গুৰুত্ব যদি আমি নিদিওঁ তেনেকুৱা স্বৰাজ আমাক নালাগেই। গান্ধীয়ে আৰু এটা সুন্দৰ কথা এটা কৈছিলে, ইট ইজ এ বিগাৰ প্ৰব্লেম আনটাচেবিলিটি, ইজ এ বিগাৰ প্ৰব্লেম ডেট অফ গেইনিং ইণ্ডিয়ান ইণ্ডিপেণ্ডেঞ্চ, বাট আই কেন টেকেল ইট বেটাৰ ইফ আই গেইন দি লেটাৰ অন দি ৱে, যে আনটাচেবিলিটিটো স্বাধীনতা পোৱাতকৈও ডাঙৰ সমস্যা, কিন্তু স্বাধীনতা যদি পাই যায় ভাৰতবৰ্ষই তেতিয়াহ'লে এই সমস্যাটো ভালকৈ মোকাবিলা কৰিব পৰা যাব। হি অলছো ছেইড ইফ উই কেম টু পাৱাৰ উইথ দি ষ্টেইন অফ আনটাচেবিলিটি আনএফেক্টেড, I am positive that the untouchables would be worse off under Swaraj than they are now, for the simple reason that our weakness and our failings would then be buttressed by the accession to power. 1932 চনত গান্ধীয়ে কৈছিল, গান্ধী আৰু আম্বেদকাৰৰ যি জটিল সম্পৰ্ক, সেই সম্পৰ্কটো মূল কাৰণটো আছিল যে 1931 চনৰ ৰাউণ্ড টেবুল কনফাৰেঞ্চত আম্বেদকাৰে কৈছিল যে দলিতসকলৰ কাৰণে সুকীয়া ভোটাধিকাৰ লাগে, আৰু ইতিমধ্যে সুকীয়া ভোটাধিকাৰ মুছলিমসকলক, শিখ আৰু ইণ্ডিয়াৰ ইউৰোপীয়ানসকলক সুকীয়া ভোটাধিকাৰ প্ৰদান কৰা হৈছিলে। গান্ধীয়ে কৈছিল সেইটো কেতিয়াও মানি লোৱা নহ'ব,
গান্ধীয়ে কৈছিল দলিত সকলক ভোটাধিকার সুকীয়া ভোটাধিকার যদি দিয়ে ইট কেন হেপেন অভার মাই ডেড বডি। আর সেইখানে গান্ধী আরম্ভ করেছিল আমলন অনশন, আর সেই আমলন অনশনে গোটেই ভারতবর্ষের তীব্র চাঞ্চল্য সৃষ্টি করেছিল। আর পরবর্তী সময়ত আম্বেদকারে গান্ধীর কথা মানি লৈছিল, আর তেতিয়াই হৈছিল বিখ্যাত পুনা চুক্তি। আর সেই পুনা চুক্তির জড়িয়াতে গান্ধীয়ে কৈছিল যে আসন সংরক্ষণ করা হোক, জয়েন্ট ইলেক্টোরেট হব, সেপারেট ইলেক্টোরেট নহয়, কিন্তু আসন সংরক্ষণ করা হব। আর একটা গুরুত্বপূর্ণ কথা, ব্রিটিশে সুকীয়া ভোটাধিকারের ভিত্তিত যিমান আসন দিছিল তার দুগুণ আসন গান্ধীয়ে পুনা পেক্টর জড়িয়ে দিছিল। গান্ধীক কোৱা হৈছিল যে সকল বাকিবিলাকক যেনেকে দিয়া আছে সুকীয়া ভোটাধিকার, আপুনি কেলে দলিতসকলক দলিতসকলক দিবলৈ মান্তি নহয়। গান্ধীয়ে খুব একটা গুরুত্বপূর্ণ কথা কৈছিল, সিক্স মে রিমেইন এজ সাচ ইন পারপিচুইটি, সো মে মোহাম্মেডানস, সো মে ইউরোপিয়ানস, উইল আনটাচেবলস রিমেইন আনটাচেবলস ইন পারপিচুইটি। মাইনরিটি কমিশনের সময় কৈছিল যে হি উড নট সেল দি ভাইটেল ইন্টারেস্ট অফ দি আনটাচেবলস ইভেন ফর দি সেক অফ উইনিং ফ্রিডম ইন ইন্ডিয়া। আর তেখেতে কৈছে দোজ হু আর ডিমান্ডিং সেপারেট ইলেকটোরেট, দে ডোন্ট নো দেয়ার ইন্ডিয়া, ডু নট নো হাউ ইন্ডিয়ান সোসাইটি ইজ টুডে কনস্ট্রাক্টেড। এই কথাটো গান্ধীয়ে তেতিয়াই কৈছিল। যে নহওক কিয় এই কথাবিলাক সম্পূর্ণ আওকাণ করে অরুন্ধীতু রয়ে তেওঁৰ প্রস্তাবনাত মূলত বক্তব্য রাখিছে যে গান্ধীর অস্পৃশ্যতা আন্দোলনের প্রতি কোনো ধরনের সহমর্মিতা নাছিল, প্রকৃত সহমর্মিতা নাছিল। তেওঁ মূলত কারসাজিরে দলিত সকলের রাজনৈতিক স্পৃহা আশা আকাঙ্ক্ষাক অবলম্বনে কৰিছিল। আৰু আমাৰ যিবোৰ জাতীয় নায়ক আছে সেই জাতীয় নায়কৰ তেখেতৰ মূল প্ৰতিপাদ্য মানে মূল বক্তব্যটো এইটোৱে যে গান্ধীক ইমান নমস্য ব্যক্তি হ'ব নালাগে। সেয়া হ'ল অৰুন্ধতী ৰয়ৰ গ্ৰন্থৰ মূল কথা। আৰু অৰুন্ধতী ৰয়ে যি কথাটো কৈছে যে তেওঁ সাউথ আফ্ৰিকাত থকা দিনৰে পৰা কৃষ্ণাঙ্গসকলৰ সহমৰ্মিতা কৰা নাছিল, কিন্তু গান্ধীয়ে কিন্তু পৰৱৰ্তী সময়ত বাৰে বাৰে কৈছিল যে দক্ষিণ আফ্ৰিকাৰ যিসকল ভাৰতীয় মানুহ আছে তেওঁলোকে দক্ষিণ আফ্ৰিকাৰ ব্যক্তিসকলৰ লগত সহমৰ্মিতা আৰু সমৰ্থন দিয়া উচিত যদিহে তেওঁলোকে তাত বেছিদিন থাকিব বিচাৰে। আৰু এটা খুব গুৰুত্বপূৰ্ণ কথা যে গান্ধী কি কাৰণে গান্ধী মহাত্মা গান্ধী আছিলে, ইৰাৱাদা জেলত থাকোঁতে ইন্দুলাল ইয়াগনিকে লিখিছে যে ইৰাৱাদা জেলত থাকোঁতে গান্ধীৰ ওচৰতে এজন কৃষ্ণাঙ্গ ব্যক্তি এজন আছিল, তেওঁক বৃশ্চিক পোকে কামুৰিছিল। গান্ধীয়ে এখন ছুৰী এখন বিচাৰিছিল যাতে কাটি পেলাই কেচখিনি উলিয়াই দিব পাৰে, মানে পয়জনখিনি উলিয়াই দিব পাৰে। তেওঁ দেখিলে যে ছুৰীখন লেতেৰা, চ' মিছিং ন' মমেণ্ট হি কুইকলি ৱাশ্ড দি এৰিয়া এৰাউণ্ড দি ৱাউণ্ড এণ্ড এপ্লাইং হিজ লিপছ টু দি ৱাউণ্ড বিগেন টু ছাক আউট দি পয়জন। তেওঁ লগে লগে য'ত কামুৰিছে সেইখিনি ধুই লৈ উঠেৰে কৃষ্ণাঙ্গ ব্যক্তিসকলজনৰ সেই য'ত কামুৰিছিল তাৰপৰা পয়জন উলিয়াবলৈ চেষ্টা কৰিছিল। হি ৱেণ্ট অন স্পিটিং আফটাৰ ছাকিং এণ্ড ইভেনচুৱেলি ষ্টপড হুৱেন আদান ফেল্ট ৰিলিফ। আদান সেই ব্যক্তিজনৰ নাম আছিল আদান। চ' গান্ধীক সমালোচনা কৰিব পাৰি, কিন্তু গান্ধীৰ যি ধৰণৰ জীৱন কাৰ্য, যি যিবোৰ কাম, সেই সঁচাকৈ আছিল অভূতপূৰ্ব আৰু সাংঘাটিক। আর সকল ধরনের এনেকা সংস্কারের পর গান্ধী মুক্ত হব পাৰিছিল। আনকি 1931 এতিয়া চুক্তি হৈ গ'ল, আম্বেদকাৰে গান্ধী কৈছিল ইফ ইউ ডিভোটেড ইউর সেলফ এন্টায়ারলি টু দি ওয়েলফেয়ার অফ দি রিপ্লেস ক্লাসেস ইউ উড বি আওয়ার হিরো। কিন্তু 1945 আম্বেদকাৰে তেওঁৰ গ্ৰন্থ হোৱাট কংগ্ৰেছ এণ্ড গান্ধী হ্যাভ ডান টু আনটাচেবলস, তাত গান্ধীৰ সেই সেই বিখ্যাত তেওঁৰ যি হেৰি আছিল তাক সাংঘাতিক ধৰণে সমালোচনা কৰিছিল। গান্ধীৰ যি আমৰণ অনশন আছিল তেওঁ কৈছিল 1945 31-32 নহয়, তেওঁ কৈছে দেৰ ৱাজ নাথিং নবল ইন দ্য ফাৰ্ষ্ট, ইট ৱাজ এ ফল এণ্ড ফিল্থি এক্ট। আৰু এই কথাটোকে আলমতে অৰুন্ধতী ৰয়ে বুজাবলৈ চেষ্টা কৰিছে, এণ্ডাৰছনে বুজাবলৈ চেষ্টা কৰিছে যে আৰম্ভণি পৰ্যায়ৰ পৰাই
আম্বেদকৰৰ গান্ধী সম্পৰ্কে এই ধাৰণা আছিলে। কিন্তু তাৰ আগতে আৰু দুটা ঘটনা ঘটিছিল যে পুনা চুক্তি আলমত যি সংৰক্ষণ ব্যৱস্থা আছিল সেই সংৰক্ষণ ব্যৱস্থাৰ জৰিয়তে যি 1937 যি নিৰ্বাচন হৈছিল সেই নিৰ্বাচনত আম্বেদকাৰ পন্থীসকল জিকা নাছিল। মূলত সংৰক্ষিত আসন কিন্তু ঐতিহাসিক প্ৰসংগ যি প্ৰসংগৰ কাৰণে তেওঁ গান্ধীক আক্ৰমণ কৰিছিল। কিন্তু গান্ধীক আক্ৰমণ কৰিলেও কিন্তু পুনা চুক্তিৰ ক্লজসমূহ তেওঁ নস্তাত কৰিব লাগে বুলি কোৱা নাছিল। সেই কথাটো খুব গুৰুত্বপূৰ্ণ কথা। তেওঁ পুনা চুক্তিৰ যিবোৰ ক্লজ আছিল সেই ক্লজসমূহ তেওঁ কেতিয়াও নস্তাত কৰাৰ কথাটো কেতিয়াও তেওঁ কেতিয়াও কোৱা নাছিল। এণ্ড্ৰুজ চাৰ্লছ এণ্ড্ৰুজ চাৰ্লছ এণ্ড্ৰুজ আছিল গান্ধীৰ এজন খুব ভাল বন্ধু। চাৰ্লছ এণ্ড্ৰুজে এণ্ড্ৰুজে গান্ধীক সুধিছিল যে হোৱাই ডোণ্ট ইউ গিভ ইম্পৰ্টেঞ্চ অনলি টু দ্য ইছ্যু অফ আনটাচেবিলিটি। তে গান্ধীয়ে কৈছিল ইউ উইল ফাইণ্ড এট ওৱান টাইম ইন মাই লাইফ এন এম্ফেচিছ অন ওৱান থিং এট এনাডাৰ টাইম অন এনাডাৰ বাট ডেট ইজ জাষ্ট লাইক এ পিয়ানিষ্ট নাও এম্ফেচাইজিং অন ওৱান নোট এণ্ড নাও এনাডাৰ বাট দে আৰ অল ৰিলেটেড টু ওৱান এনাডাৰ ইট ইজ utterly impossible for me to say I have nothing to do with civil disobedience or Swaraj. Not only so, full and final removal of untouchability is utterly impossible without Swaraj. যেতিয়া কৈছিল মই অকল এটা ইছ্যু মোৰ কাৰণে গুৰুত্বপূৰ্ণ বুলি ধৰিলে মোৰ কাৰণে নহ'ব, বিভিন্ন সময়ত বিভিন্ন ইছ্যু মই গুৰুত্ব দিছোঁ আৰু আটাইখিনি ইছ্যুৱে মোৰ কাৰণে গুৰুত্বপূৰ্ণ হয়। যিয়ে নহওক কিয় আম্বেদকাৰ আমি জানো তেওঁৰ চিন্তা অতি বিপ্লৱী আছিল। তেওঁ বিচাৰিছিল যে এই যি যন্ত্ৰণা এই যি শোষণ এই যি অৱদমন সেয়া বন্ধ হ'ব লাগে আৰু সেইকাৰণে গান্ধী আম্বেদকাৰে কথাটো আছিল যে হি ডিড নট ৱান্ট টু ৰিমেইন এ হিন্দু। তেওঁ কৈছিল যে হিন্দু ধৰ্মৰ ধৰ্মীয় বিশ্বাসৰ মাজতে আনটাচেবিলিটি সোমাই আছে। গান্ধীয়ে কৈছিল সম্পূৰ্ণ ওলোটা। গান্ধীয়ে কৈছিল আনটাচেবিলিটি হিন্দুৰ ধৰ্মৰ গুৰুত্বপূৰ্ণ অংশই নহয়। হিন্দু হ'ব হিন্দু হোৱা মানেই আনটাচেবিলিটি মানি ল'ব লাগে বুলি গান্ধীয়ে নস্তাত কৰিছে। আম্বেদকাৰে কৈছে যে নহয় হিন্দু ধৰ্মৰ মাজতেই বেমাৰ ৰোগটো সোমাই আছে। চ' তেখেতে কৈছিল ইট ইজ ট্ৰু ডেট হিন্দুজিম কেন এবজৰ্ব মেনি থিংছ দি বি ফিটিং হিন্দুজিম অৰ ষ্ট্ৰিক্টলি স্পিকিং ব্ৰাহ্মণিজিম হুইচ ইজ দি প্ৰপাৰ নেম অফ হিন্দুজিম ইন ইটছ আৰ্লিয়াৰ ষ্টেজ absorb the non violence theory of buddhism and became a religion of vegetarianism but there is one thing which hinduism has never able to do namely the adjust itself to absorb the untouchables or to remove the bar of untouchability genok kyo ami jodi otihek je mul prosanga ase prosanga chhasale ekta notun grantho khonor naam hol gandhi against caste nishikant kolge rachana korise ei grantho khon oti notun grantho এই গ্ৰন্থখনত নিশিকান্ত কলগে তেওঁ ক'বলৈ চেষ্টা কৰিছে যে গান্ধী জাতিভেদ প্ৰথা আৰু অস্পৃশ্যতা বিৰোধী সংগ্ৰামৰ বহুস্তৰীয় বহুমাত্ৰিক আৰু দীৰ্ঘম্যাদী পৰিক্ৰমা আছে। কলগেৰ মতে এক দীৰ্ঘম্যাদী আৰু সামগ্ৰিক দৃষ্টিভংগীৰে বিচাৰ কৰিলে গান্ধী জাতিভেদ প্ৰথা আৰু অস্পৃশ্যতা বিৰোধী সংগ্ৰামৰ গতি প্ৰকৃতি আৰু তাৎপৰ্য অনুধাৱন কৰিব পাৰি। তেওঁ কৈছে যে গান্ধী দীৰ্ঘম্যাদী পৰিক্ৰমাত অস্পৃশ্যতা বিৰোধী সংগ্ৰামৰ কিছু বিশেষ কৌশল দৃশ্যমান হয়। গান্ধীয়ে যদিও দক্ষিণ আফ্ৰিকাত থকা কালচোৱাতেই অস্পৃশ্যতা বিৰোধী স্পৃতিক গ্ৰহণ কৰিছিল ভাৰতবৰ্ষলৈ প্ৰত্যাৱৰ্তন কৰাৰ পিছত হিন্দু সমাজৰ ৰক্ষণশীল অংশৰ প্ৰতিপত্তি আৰু শক্তি আৰু বিৰোধিতাৰ কথা লক্ষ্য কৰি তেওঁ জাতিভেদ প্ৰথা আৰু অস্পৃশ্যতা বিৰোধিতাৰ ক্ষেত্ৰত এক দীৰ্ঘম্যাদী আৰু বহুমাত্ৰিক কৌশল গ্ৰহণ কৰিছিল। কলগেই কৈছে যে সেই সময়ত জাতিভেদ প্ৰথাৰ যিকেইটা মূল সূচক আছিল সেই সূচকেইটা কি কি আছিল অস্পৃশ্যতা নিম্নজাতৰ সম্প্ৰদায়ৰ লগত একেলগে খাদ্য আহৰণ নকৰা বিবাহৰ ক্ষেত্ৰত আন্তঃ জাতি ব্যৱস্থা বিশ্বাস কৰা অৰ্থাৎ অসবৰ্ণ বিবাহ সমৰ্থন নকৰা আৰু বংশানুক্ৰমিক আৰু জাতিভিত্তিক কৰ্ম ব্যৱস্থা এইকেইটাই আছিল মূলত হিন্দু কাষ্ট ছিষ্টেমৰ মূল কথা। এই আটাইকেইটা গান্ধীয়ে অৱমাননা কৰিছিল। গান্ধীয়ে অস্পৃশ্যতা মানি লোৱা নাছিল। নিম্নজাতৰ লগত একেলগে খোৱা কাৰোবাৰটো তেওঁ সৰুৰ পৰা আছিলে। দক্ষিণ আফ্ৰিকাত যি কেইজন তেওঁ আশ্ৰম খুলিছিল সেয়া ফিনিক্সেই হওক বা টলষ্টয় আশ্ৰমেই হওক তাত সকলো মানুহৰ কাৰণে কিটচেন এটাই আছিলে কমন কিটচেন সকলোৱে একেলগে খাব লাগিব উপাসনা গৃহও আছিল একেলগে।
অন্ত জাতি ব্যবস্থা বিশ্বাস করেছিল, আনকি নিজের লড়ারে অসবর্ণ বিবাহ করাই দিছিল, আর বংশানুক্রমিক জাতি যে জাতি ধর্ম কর্ম ব্যবস্থা সেই মনাই না। গান্ধীয়ে দৈহিক কাম করার গুরুত্ব দিছিল আর গুরুত্ব দি পেলে যে নতুন শিক্ষা আছে, নতুন শিক্ষাত সকল লড়াকে মিস্ত্রি কাম বা আন যিমানখিনি প্রয়োজনীয় কাম আছে হাতে কামে নিজে করার গুরুত্ব দিছিল। অর্থাৎ কাস্ট সিস্টেমের যেটা মূল কথা এটাও মনা নাছিল। আর বারে বারে কৈছে যে কৈছিল যে ধর্মশাস্ত্র ক্ষেত্রে সকল গ্রন্থ যুক্তি বিবেক আর নৈতিকতার মাপকাঠিরে বিচার করবলে প্রয়োজন হব। এই গ্রন্থ সমূহ মতে দুটা সমস্যা আছে, এয়া কোনো মানবরূপী পয়গম্বা বা ঋষি দৃষ্টি ধরা দিয়ে, আর দ্বিতীয়তে পরবর্তী সময়ত বিভিন্ন ধারাভাষ্যকারীয়ে ইয়ার ধারাভাষ্য সমূহ নির্মাণ করে। গান্ধীয়ে মন্দিরতো পূজা করার অভ্যস্ত নাছিল, মূর্তি পূজার ক্ষেত্রে একে দৃষ্টিভঙ্গি আছিল। তাতকে আর ডাঙর কথা কি, মহিলার মাহেকিয়া যে অসুচি প্রথা তাকো মনা নাছিল, সাংঘাতিক কথা। তেতিয়াই সেইটো অকল কস্তুরবার কারণে নহয়, আন মহিলার ক্ষেত্রে একেটাই কথা, মাহেকিয়া অসুচি প্রথা গান্ধীয়ে মনা নাছিল। আর সেইকারণে এতিয়া সকলে কৈছে যে গান্ধী দেখাধে ট্রেডিশনেল, প্রকৃত অর্থাৎ গান্ধী আছিল ভিতর একেবারে মডার্ন ব্যক্তি এজন। গান্ধীয়ে দীর্ঘমেয়াদী সংগ্রামের বিভিন্ন স্তরত জাতিভেদ সম্পর্কে কনফিউজিং মন্তব্য করেছিল যদিও, আন্তঃবিরোধ থাকা মন্তব্য করেছিল যদিও, ক্রমান্বয়ে জাতপাতের বিষয়ে অধিক আক্রমণাত্মক হয়েছিল। গান্ধীর মতে সত্য অন্বেষণের ক্ষেত্রে অনেক ধ্যান ধারণা পরিত্যাগ করেছে আর নতুন ধারণা গ্রহণ করেছে। যদি কোনো ব্যক্তিয়ে দুটা ভিন্ন সময়ত লিখা বক্তব্যের মাজত পার্থক্য দেখে তেন্তে পিছর স্থিতিহে গণ্য গ্রহণ করা উচিত। আর খুব সুন্দরকে কৈছিল, দিয়ার ইজ আই ফেন্সি এ মেথড ইন মাই ইনকনসিস্টেন্সি, দে শুড ট্রাই টু সি ইফ দিয়ার ইজ নট এন আন্ডারলাইং এন অ্যাবাইডিং কনসিস্টেন্সি বিটুইন দি টু সিমিং ইনকনসিস্টেন্সি। আর গান্ধীয়ে আর্য সমাজের নিচিনা হিন্দু সংস্কারবাদী সকলের যে ক্রমান্বয়ে অবনত সম্প্রদায় সমূহ সংস্কৃতকরণের জড়িয়ে হিন্দু সবর্ণ ব্যবস্থালে উত্তরণ করার পোষকতা করেছিল, গান্ধীয়ে সেই পোষকতা করা নাছিল। গান্ধীয়ে কৈছিল সম্পূর্ণ উলুটা, গান্ধীয়ে কৈছিল গান্ধীয়ে এই ব্যবস্থা নুচ্ছাত করে সবর্ণ হিন্দু সকলক জাতিভেদ আর অস্পৃশ্যতার পাপর কারণে পার্থিত্য করে অবনত সম্প্রদায়ের একাত্মবোধ করবলে আহ্বান জানাইছিল। সংস্কৃতাইজেশন মডেল গান্ধীয়ে একসেপ্ট করে লওয়া নাছিল, গান্ধীয়ে কৈছিল সংস্কৃতাইজেশন মডেলে মানুষের জাতপাত ব্যবস্থাটা বেশি দৃঢ়হে করেছিল। কৈছিল আপার কাস্টর আর সবর্ণ সকলের পাপ হয়েছিল, সেই পাপটি বুঝা উচিত আর সেই পাপটি বুঝি প্রায়শ্চিত্য করে পেলে অবনত সম্প্রদায়ের একাত্মবোধ করব লাগে। কৈছিল আই মাস্ট টেল দ্য হিন্দু দি সবর্ণ টু ওয়াশ অফ স্টেইন অফ আনটাচেবিলিটি, দিস উইল বি দ্যাট ট্রু শুদ্ধি। এই যে শুদ্ধি আন্দোলন, আর্য সমাজের শুদ্ধি আন্দোলন, সেই শুদ্ধি আন্দোলনত একাত্মবোধ করা নাই। গান্ধীয়ে কৈছে তোমার মনটো শুদ্ধ করে লওয়া, সেইটি হব প্রকৃত শুদ্ধি। গান্ধীয়ে 1932 চনত কৈছিল, মোৰ নিজৰ বক্তব্য এই যে বৰ্ণ ব্যৱস্থা সম্পূৰ্ণৰূপে ভাগি পৰিছে, যেনেকৈ চাৰি আশ্ৰমৰ কোনো অৱস্থিতি নাই, এই কাৰণে এটা সময়ত অকল এটা বৰ্ণহে আছে, আমি সকলো শুদ্ধ আৰু আমি সকলোৱে এই কথাত বিশ্বাস কৰোঁ, তেতিয়াহ'লে হৰিজন সকল সবৰ্ণ হিন্দু হিচাপে পৰিগণিত হোৱাৰ পথত আশ্চৰ্যজনকভাৱে সহজ হ'ব। অৰ্থাৎ গান্ধীৰ কথাটো সেইটোৱেই, গান্ধী হেজ এ লং টাৰ্ম প্লেন বিকজ হি ৱাজ উইথ দ্য পিপল, জনগণৰ মাজত আছিল। আর একটা কথা ভালকে বুঝবলে চেষ্টা করেছিল, যদিহে সবর্ণ সকলে যদি কথাটো নিজে মানি নলয় এদিনতে পরিবর্তনটো করব পড়াটো সহজ নহব। আজি পরিবর্তন হওয়া নাই, স্বাধীনতার 75 বছর পিছতেই পরিবর্তন হওয়া নাই, গান্ধীয়ে করব চেষ্টা করেছিল তেতিয়া প্রত্যক্ষভাবে। আর সেই কারণে গান্ধীটোকে লং টার্ম স্ট্রেটেজি, কিন্তু 1930ৰ পাছত প্রত্যক্ষভাবে কৈছিল যে তাৎপর্যার কোনো প্রয়োজন নাই, সকল মানুষ ক্ষুদ্র হয়েছে পরিণত হব লাগে। আনকি যেটা বিবাহ বিবাহত মাতে, গান্ধীয়ে কৈছিল অকল অসবর্ণ বিবাহ পাতিলেহে মই যাম। এটা কথাটো হল কি যে সাম্প্রতিক ভারতবর্ষত যি এক দুটা ঐতিহ্য সম্পূর্ণ বিপরীতপন্থী বলে যে আলোচনা বিলোচনা চলিছে, কিছু মানে কোনো অকল গান্ধীপন্থী বা আন কিছুমানের কারণে অরুন্ধতী রয়ের নিচিনা গান্ধী পন্থা খুবই বেয়া, আম্বেদকারের গুরুত্ব বেশি, এই যুক্ত অকল এজন হিরো লাগবে বা এজন নায়ক লাগবে এই কথাটা
বিষয়ে রামচন্দ্র গোহাঁই সুন্দরকৈ কৈছে যে নাটক স্ক্রিপ্ট এইবিলাকত এজন নায়কৰ কথা ঠিকেই আছে, কিন্তু ঐতিহাসিক পরিক্রমা যদি বুজি পাব লাগে তাত অকল এজন নায়ক নহয়, সমাজ পরিবর্তনের কারণে আমাক গান্ধীর ঐতিহ্যরও প্রয়োজন আছে, আম্বেদকারের ঐতিহ্যরও প্রয়োজন আছে। সদায় পরিপন্থী নহয়, বরঞ্চ বহুত ক্ষেত্রত পরিপূরক হিসাবে বিচার করলেহে একবিংশ শতাব্দীর যে জটিল সামাজিক ন্যায়ের যে প্রশ্ন আছে সেই প্রশ্নটা অনুধাবন করব পাৰিম। আমাক ন্যায়ও লাগিব, আইনও লাগিব, একে সময়তে মানুহ মানসিক পরিবর্তনের যে কথা গান্ধীর বারে বারে গুরুত্ব দিছিল সেইটাও লাগিব। যে নহোক কিয় সেইকাৰণে মই এই গোটেই বক্তৃতাটোৰ টাইটেল দিছিলোঁ গান্ধী আম্বেদকার এন্ড দি লিগেসি অফ ইন্ডিয়ান ফ্রিডম স্ট্রাগল। থ্যাংক ইউ। থ্যাংক ইউ স্যার, বহুত বহুত ধন্যবাদ। আসলে টিভিত মাঝে মাঝে কিছু এডভার্টাইজ দিয়ে যে এই কি বুলি কয় সেইবিল হরলিক্স বা কিবা যে ইয়াত প্রোটিন মিনারেলস বহুত কিবা কিবি থাকে, আমি যদি এই এডভার্টাইজ মানে আপনার লেকচারটা এডভার্টাইজ করব লাগে ইয়াত মানে আমি কব লাগিব বিভিন্ন ধরনের কথা আছে, গ্রন্থর বিষয়ে আছে, এনালাইসিস কেনেকে করিব লাগে সেই বিষয়ে আছে, ক্রিটিক্যাল এনালাইসিসের বিষয়ে আছে, সাম্প্রতিক সময়ত বিভিন্ন ধরনের জ্ঞানের ধারাটো কেনেকুয়া সেই বিষয়ে আছে। গতি এনেকা একটা সুন্দর বক্তব্য আমার প্রয়োজন, হরলিক্স খাওয়ার আমি আসলে ছাত্র ছাত্রী সকলের আমিও এনেকা ধরনের বক্তৃতা শুনে থাকলে আমারও কর্ষণ হব মগজুর। যিনি হোক কেবাটাও প্রশ্ন আছে, অবশ্যই প্রথমতে একটা কমেন্ট আহিছে, সাবলীল আর সমান্তরালভাবে মননশীল আলোচনা আগবাইছে নজরুল ইসলামে। ইয়ার পাছর প্রশ্নটা স্যার পরাণ পূজারীর পর আহিছে, কোৱা হয় যে গান্ধীক সুপন্থী সকলে সুপন্থী বুলি ভাবিলে আৰু বাওপন্থী সকলে সুপন্থী, স্যার এই সম্পর্কে আপনার কবলগিয়া কি? আপনি খুব সুন্দরকে উপস্থাপন করেছে যে স্বাধীনতার পিছত গান্ধীর ধারণা নস্যাত করার ক্ষেত্রে সুপন্থী বাওপন্থী দুটারে সমানে অরিহণা আছে। সুপন্থীয়ে গান্ধীক ভাবিছিল যে গান্ধীর চিন্তার দ্বারাই ভারতবর্ষ যখন শক্তিশালী ভারত সেইটা নহব, বামপন্থীয়ে ভাবিছিল যে গান্ধী মূলত পরিবর্তনকামী জনতার পক্ষে নহয়। অরুণিত রয়তো কৈছে হি ওয়াজ দ্য সেইন্ট অফ স্টেটাস কিউ, তেওঁ স্থিতাবস্থার পুরোহিত। একদম মিছা কথা, গান্ধী স্থিতাবস্থার পুরোহিত নহয়। কেতিয়াই মাহেকীয়া অসুচি মনা নাই গান্ধী, কেতিয়াই একেলগে খোৱা বোৱা কাৰবাৰত একেলগে কৰিছে, তেতিয়াই অশোভন ব্যবহার কথা কৈছে, তেতিয়াই মন্দিরত সোমা কাৰবাৰত কৈছে, গান্ধী নিজে মন্দিরত না যায়। কিন্তু গান্ধীয়ে যেগুলো প্রশ্ন অবতারণা করেছিল সেই প্রশ্নের অবতারণাবুর কিন্তু বহুত ক্ষেত্রে আখিলকে সুপন্থী কথা বাদে দিলো, বাপন্থী সকলেও ভাবি আছিল যে যেহেতু বিপ্লব হবই আর বিপ্লবের পথত গান্ধীর চিন্তা বাধা স্বরূপ। কিন্তু মই যেটো কথা কলো যে ইরফান হবিবর নিচিনা প্রখ্যাত মার্ক্সবাদী পণ্ডিতে গান্ধীর ব্যাখ্যা সম্পূর্ণ নতুন ধরনের করেছে, আর গান্ধীর ব্যাখ্যা নতুন ধরনের করে পেলায় কৈছে যে আগর মূলত যে ধারণা আরম্ভ করেছিল রজনীপাম দত্তর ধারণা, যে ধারণায় মূলত নির্ণায়কভাবে বামপন্থী সকলের গান্ধী ব্যাখ্যা পথ নির্মাণ করেছিল সেইটো শুদ্ধ নহয়। আপনার মানে একমত। হ্যালো, নেক্সট প্রশ্ন এটা আছে আর প্রশ্নটো মানব চৌধুরীর ফল আহিছে, একবিংশ শতিকার ধর্মীয় মেরুকরণ রাজনৈতিক বাতাবরণত গান্ধী বা আম্বেদকারের ইডিওলজি কিমানখিনি যুক্তিযুক্ত? কোনোটাহে হয়, গান্ধী আম্বেদকারের মতাদর্শহে বেশি যুক্তিযুক্ত। গান্ধী ধার্মিক আছিল, কিন্তু গান্ধী ধর্ম দ্বারা আন ধর্মের মানুষক আতরাই পঠিয়াব লাগে সেইটো কোৱা নাছিল। গান্ধী যিমানবোর প্রার্থনা সভা আছিল হি ওয়াজ এ ডিপলি রিলিজিয়াস পার্সন, তাত কোনো কথা একোৱেই নাই। কিন্তু প্রার্থনা সভাত অকল গীতা নহয়, তাত ইসলামের বাণীও সমানে চলিছিল, তার খ্রিস্টানিটির বাণীও সমানে চলিছিল। এই যে সকলকে সমান বলে ভাবিব পৰা যিটো ব্যবস্থা সেইটো গান্ধীর চিন্তার মাজত আছে। ধার্মিক হয়, কিন্তু মই ধার্মিক হওয়া মানে যে বেলেগক ঘৃণ করিম সেইটো নহয়, কিন্তু বরঞ্চ ওলোটাহে হয়েছিল। জিন্না ওয়াজ এ মডার্ন পার্সন, হি ওয়াজ নট এ ডিপলি রিলিজিয়াস পার্সন, বাট হিজ আইডিয়া ওয়াজ ফুললি কমুনাল। কিন্তু গান্ধী আর আব্দুল কালাম আজাদ
মৌলানা আব্দুল কালাম আজাদ, মৌলানা, হি ওয়াজ এ মৌলানা আব্দুল কালাম আজাদ, ওয়ান অফ দ্য ফাইনেস্ট ইসলামিক স্কলার, বাট হি ওয়াজ অলওয়েজ উইথ গান্ধী। তাৰমানে এই যে ধৰ্ম বিশ্বাস থকা মানেই যে সাম্প্ৰদায়িকতাবাদ হ'ব সেইটো নহয়, বহুত ক্ষেত্ৰত কিন্তু ওলোটাও দেখা যায় যে একেবাৰে মানে ধৰ্ম বিৰোধী কিন্তু ব্যক্তিগত জীৱনত কি ধৰ্মক ব্যৱহাৰ কৰে এজ এন ইনষ্ট্ৰুমেণ্ট। গান্ধী নেভাৰ ট্ৰাইড টু ইউজ ৰিলিজন এজ এন ইনষ্ট্ৰুমেণ্ট ফৰ ফাৰ্ডাৰিং পলিটিকেল গ'ল। গান্ধীয়ে ওলোটাকৈ তুমি যদি ভাল হিন্দু হোৱা ভাল হিন্দু হোৱা, মুছলমান হোৱা ভাল মুছলমান হোৱা, পথ সকলোৰে কাৰণে একেই কিন্তু ভাল হোৱা। তাৰমানে সাম্প্ৰতিক সময়ত মই ভাবোঁ যে গান্ধীৰ গুৰুত্ব আটাইতকৈ বেছি, আম্বেদকাৰৰ গুৰুত্ব আটাইতকৈ বেছি, পাৰিলে দুয়োটাৰ মাজত যি সেই সময়ত যি বিৰোধ আছিল সেই বিৰোধক নতুনকৈ চাই কেনেকৈ পৰিপূৰক হিচাপে আমি কাম কৰিব পাৰোঁ তাৰ গুৰুত্বই বেছি। ধন্যবাদ ছাৰ। আৰু এটা প্ৰশ্ন আছে প্ৰশান্ত শৰ্মা, তেওঁ প্ৰশ্নটো সুধিছে, ছাৰ স্বাধীনোত্তৰ সময়ত তথা বৰ্তমান অৱস্থাত সৃষ্টি হোৱা দলিত আইডেণ্টিটি সম্পৰ্কীয় প্ৰশ্ন আৰু ট্ৰাক লৈ সৃষ্টি হোৱা ৰাজনীতিয়ে আম্বেদকাৰৰ উত্থান আৰু গান্ধীৰ প্ৰতিচ্ছবি ঋণাত্মক দিশত লৈ যোৱাত সহায় কৰিছে নেকি? বহুত ক্ষেত্ৰত, আচ্ছা স্বাধীনোত্তৰ নহয়, স্বাধীনতাৰ উত্তৰ হলে আৰু কিবা বেলেগ এটা যাব, স্বৰাজোত্তৰ, স্বৰাজোত্তৰ মানে আমি স্বাধীনেই, আমি স্বৰাজোত্তৰ, স্বৰাজ পালো তাৰ পৰৱৰ্তী সময়, স্বাধীনতাৰ পৰৱৰ্তী সময় আৰু অপৰাধীনে হ'ব যেন লাগে। স্বৰাজোত্তৰ, স্বৰাজোত্তৰ সময়ত হয় তেখেতে যিধৰণে ভাবিছে যে কিছু ক্ষেত্ৰত আম্বেদকাৰ পন্থীসকলৰ মাজতো কিন্তু তীব্ৰভাৱে গান্ধী বিৰোধী চেতনা এটা আছে। তেখেতসকলে আইডাৰ অল, মানে যদি আম্বেদকাৰক যদি ল'ব ল'ব লাগে তেতিয়াহ'লে গান্ধীক ল'ব নোৱাৰে, এই যিটো ধাৰণা কিছুমানৰ মাজত আছে। আৰু সেইটোৱেই ৰামচন্দ্ৰ গোহাঁই সুন্দৰ সুন্দৰকৈ কৈছে যে আমাক বহুত নায়ক লাগে সমাজ পৰিৱৰ্তনৰ কাৰণে। আৰু আমি যদি ভালকৈ যদি চাওঁ গান্ধীৰো এটা হি হেড এ জেনুইন ইণ্টাৰেষ্ট, আৰু প্ৰকৃতাৰ্থত যিটো ইৰফান হাবিবে কৈছে যে গান্ধী যিসকলে এসময়ত ভাবিছিল জাত পাত ব্যৱস্থা বা অস্পৃশ্যতা হিন্দু ধৰ্মৰ একদম গুৰুত্বপূৰ্ণ অংশ, সেইবোৰ মানুহে কিন্তু গান্ধীৰ মৃত্যুৰ সময়লৈকে মানি লৈছিল যে নহয়, জাত পাত ব্যৱস্থা আৰু অস্পৃশ্যতা এইবোৰ হিন্দু ধৰ্মৰ ভিতৰুৱা হ'বই নোৱাৰে। সেইটোৱে আছিল গান্ধীৰ সৰ্বসাধাৰণ মানুহৰ মানসিক পৰিৱৰ্তন কৰিব পৰা আটাইতকৈ সাংঘাতিক সফলতা, আৰু সেই কথাটো মানি লৈছে ইৰফান হাবিবে। নেক্সট প্ৰশ্ন আছে ছাৰ নীলমণি পাঠকৰ ফালৰ পৰা আহিছে, তেওঁ সুধিছে ভৱিষ্যতৰ ৰাজনৈতিক প্ৰেক্ষাপটত গান্ধীৰ আদৰ্শৰ প্ৰাসংগিকতা সবলভাৱে বৰ্তি থাকিব পাৰিবনে ছাৰ? যদি বৰ্তাই ৰাখিব লাগে তাৰ বাবে নতুনকৈ সামাজিক আৰু ৰাজনৈতিক পথাৰখনত ভৰি দিয়া যুৱ প্ৰজন্মৰ প্ৰথম দায়িত্ব কি হোৱা উচিত ছাৰ? প্ৰথম কথা যিটো নতুনসকলে বুজি পোৱা উচিত, গান্ধীয়ে সদায় কৈছিল কনষ্ট্ৰাকটিভ প্ৰগ্ৰামৰ কথা, অকল ৰাজনীতি কৰিলেই নহ'ব, মানুহৰ মাজত অকল এজেণ্ডা এটা লৈ গ'লেই নহ'ব, মানুহে গম পাব লাগিব যে এটা বিশেষ ৰাজনৈতিক আঁচনিৰ লগে লগে এক ধৰণৰ কনষ্ট্ৰাকটিভ প্ৰগ্ৰেমো আছে। গান্ধীয়ে অকল চিভিল ডিছঅবিডিয়েন্স মুভমেণ্ট, বংক অপাৰেশ্যন মুভমেণ্টে কৰা নাছিল, তাৰ মাজে মাজে কি কি কৰিছিল, খাদী, গ্ৰামাঞ্চলৰ বিভিন্ন উদ্যোগ, গাঁৱৰ উদ্যোগসমূহ, অস্পৃশ্যতা বিৰোধী আন্দোলন, নাৰীৰ সমাধিকাৰৰ কথা, এই কথাবোৰৰ মাজেদি মানুহৰ মাজত বিয়পি পৰিছিল কাৰণেই গান্ধীয়ে সৰ্বভাৰতত এই ধৰণৰ এটা ব্যক্তিত্ব সকলোৱে মানি লৈছিল। বৰ্তমান যিসকলে আন্দোলন বা কৰে, বহুত ক্ষেত্ৰত দেখিবলৈ যায় যে অকল আন্দোলনেই কৰে, গান্ধীৰ পৰা নিশিকে, গান্ধীয়ে আন্দোলন কৰিছিল কিন্তু বাকী সময়খিনি কিন্তু সাংঘাতিক ধৰণে কনষ্ট্ৰাকটিভ প্ৰগ্ৰেমত নিয়োজিত হৈ আছে। বৰ্তমান সময়ত যিসকল দেখিবলৈ পাওঁ বহুত সংগঠন আছে কিন্তু তেখেতসকল সঁচাকৈ আন্দোলন খুব ভালকৈ কৰিছে, কিছু কিছু ক্ষেত্ৰত সফলো হৈছে অলপ অলপ পৰিমাণে, কিন্তু কনষ্ট্ৰাকটিভ প্ৰগ্ৰেম তেখেতসকলৰ কিন্তু নাই। কনষ্ট্ৰাকটিভ প্ৰগ্ৰেমৰ মাজেদিহে কিন্তু মান্যতা পায় গান্ধীৰ, সেইটো আছিল আটাইতকৈ ডাঙৰ ষ্ট্ৰেটেজি, আৰু তাৰ পৰা শিকিব লগা যথেষ্ট পৰিমাণে আছে। আৰুতো বাকীটো কথা বাদেই, আমি যেতিয়া বিশ্বায়নৰ কথা, এই যোৱালি পৰহি ৰিপৰ্ট ওলাইছে ইণ্টাৰ গভৰ্ণমেণ্টেল ৰিপৰ্ট অন ক্লাইমেট চেঞ্জ, তাতো কৈছে যে গ্লোবেল ৱাৰ্মিং হৈ হ'ব গৈ আছে, 1.5 ডিগ্ৰী চেলচিয়াছ তাপ বাঢ়িব, আৰু লগে লগে গোটেই বতৰবিলাক যিমান বৰষুণ পৰিব সেই বৰষুণ পৰিমাণ অতি বেছি হ'ব,
আরব সাগৰত যি ধৰণৰ আৰম্ভ হৈছে যে যিমানবোৰ তাৰ পৰা ওচৰত যিমানখিনি আছে অতি সাংঘাৰিক ধৰণৰ ধুমুহা আৰম্ভ হৈছে। চ' এই যে ক্লাইমেট চেঞ্জ ইজ এ ৰিয়েলিটি নাও, গান্ধীয়ে সেইটো সময়ত তেতিয়াই কৈছিল যে পশ্চিমীয়া উদ্যোগীকৰণ যি সভ্যতা আছে এই সভ্যতাটো ছাষ্টেইনেবল নহয়, বহুত ক্ষেত্ৰত অকল ভাৰতবৰ্ষৰ মানুহেই নহয় এই পৃথিৱীব্যাপী যে গান্ধীৰ গুৰুত্ব বাঢ়িছে সেইকাৰণে। মইতো ভাবোঁ বিংশ শতাব্দীত গান্ধীক যিবিলাকে বুজি পোৱা নাছিল একবিংশ শতাব্দীত গান্ধীক বেছি ভালকৈ বুজি পাব, কাৰণ গান্ধীৰ ৰেলিভেন্স বেছি বাঢ়িছে। ৱান্ট এণ্ড মিনছ, আমি এই যে কনজিউমাৰিজিম তাৰ উত্তৰ কিন্তু গান্ধী, আঁঠুৰ মূলৰ ওপৰত চুৰিয়া, এই যে তোমাক ইমান ৱান্ট অনবৰত লাগে লাগে শেষ নাই, কিমান ক্ৰজন কিমান শেষ নাই মাৰ্কেটৰ, এই যে ইল্ডিং টু দ্য প্ৰেচাৰ অফ দি মাৰ্কেট, মাৰ্কেটে নতুন নতুন নিত্য নতুন সামগ্ৰী কৰিয়ে থাকিব, সকলো বস্তু আমি কিনিয়ে থাকিব লাগিব নেকি। কিন্তু গান্ধী কৈছিল স্বৰাজ, গান্ধী স্বৰাজ অকল দেশৰ স্বৰাজ নহয় মোৰ ব্যক্তিগত স্বৰাজো হয়, মোৰ স্বৰাজত মই ডিটাৰমাইন কৰিম মই কি মই মই কি পিন্ধিম মই কি খাম, মাৰ্কেটে ডিটাৰমাইন কৰিব নোৱাৰিব। গুৰুত্বপূৰ্ণ কথা, এতিয়া বহুতৰে আমাৰ দেখিবলৈ পাইছোঁ আমাৰ স্বৰাজ নাই, ইট ইজ এ ৰাজ অৱ দ্য মাৰ্কেট। গান্ধীয়ে কৈছিল স্বৰাজ তোমাৰ প্ৰয়োজনীয়তা তুমি ডিটাৰমাইন কৰিবা, এতিয়া নহয় মোৰ প্ৰয়োজনীয়তা ডিটাৰমাইন কৰিব কোনে, বজাৰে। চ' গান্ধীৰ মইতো ভাবোঁ যে গুৰুত্ব বহুত বেছি বাঢ়িব আৰু এইটো ইতিমধ্যে আৰম্ভ হৈছে। ঠিক আছে, আৰু এটা প্ৰশ্ন আছে ছাৰ, জাহিদুল ইছলাম, সেই সময়ত আম্বেদকাৰ ডাঙৰীয়াই শৈক্ষিক অৰ্থনৈতিক সামাজিক ক্ষেত্ৰত অসমতা আৰু নিজেই সন্মুখীন হোৱা সমস্যাৰ প্ৰতি লক্ষ্য কৰি সমতা স্থাপনৰ কাৰণে আৰক্ষণ ব্যৱস্থা আৰম্ভ কৰিছিল, সেই ব্যৱস্থা আজিও চলি থকাৰ বাবে তেখেতক কিছুমানে সমালোচনা কৰা দেখা যায়, এই সমালোচনা সঠিক নে? ইতিহাস আৰু ঐতিহাসিক ঘটনা কিছুমান দীঘলীয়া প্ৰেক্ষাপটতহে বুজি পোৱা উচিত, যে যদিহে আৰক্ষণ ব্যৱস্থা নাথাকিলেহেঁতেন সমাজৰ অনগ্ৰসৰ যথেষ্ট অৱনত সম্প্ৰদায়ৰ মাজত পৰিৱৰ্তন অসম্ভৱ হ'লহেঁতেন। এই অকল এইটো আম্বেদকাৰৰ কাৰণে নহয়, গান্ধীও তাৰ লগত সম্পূৰ্ণ আছিল একেলগে। গান্ধীয়ে বাৰে বাৰে বিচাৰিছিল, গান্ধীৰ গুৰুত্ব আম্বেদকাৰৰ গুৰুত্ব গান্ধীৰো গুৰুত্ব, বিশেষকৈ পুনাপ এক্টৰ জৰিয়তে যে আৰক্ষণ ব্যৱস্থা হৈছিল সেইটো গান্ধীয়ে কৰিছিল, ছেপাৰেট নহয়। আৰু পিছত ৰামচন্দ্ৰ ৰাজমোহন গান্ধীয়ে খুব সুন্দৰ কথা এটা কৈছিল যে এই যে বহুজন সমাজ পাৰ্টীৰ পৰা তিনিবাৰকৈ নে চাৰিবাৰকৈ মুখ্যমন্ত্ৰী হ'ল মায়াৱতী, সেইটো কিন্তু ছেপাৰেট ইলেক্টৰেট থকা হ'লে কথাটো জটিল হ'লহেঁতেন। মায়াৱতী বিকেম চিফ মিনিষ্টাৰ অফ দ্য পিপুল অফ ইউপি, নট অফ এ পাৰ্টিকুলাৰ ছেগমেণ্ট, চি ইজ নট দি লিডাৰ অফ এ পাৰ্টিকুলাৰ ছেগমেণ্ট, চি ইজ দ্য লিডাৰ অফ দ্য হোল ইউপি, আটাইতকৈ জনবহুল ৰাষ্ট্ৰখনৰে চাৰিবাৰ মুখ্যমন্ত্ৰী হৈছে। এইটো কিন্তু সম্ভৱ হৈছিল গান্ধীৰ সেই আৰক্ষণ ব্যৱস্থাৰ কাৰণে। জটিলতা আছে কিন্তু সংৰক্ষণৰ গুৰুত্ব আছে। ছাৰ লাষ্ট কুৱেশ্যন এটা আছে, দীপশিখা বৰ্মনে সুধিছে, ছাৰ কেন ইউ প্লিজ এক্সপ্লেইন এ লিটিল এবাউট দ্য কাষ্ট চিষ্টেম অৰ আনটেচেবিলিটি মুভমেণ্ট ইন দ্য কনটেক্সট অফ আসাম, অলপ দীঘলীয়া আপুনি সঠিককৈ চাই ক'লে ভাল। এইটো মই আৰু এটা নতুনকৈ এটা বক্তৃতাই দিব পাৰিম, খুব গুৰুত্বপূৰ্ণ কথা, খুব গুৰুত্বপূৰ্ণ কথা, এটাই মই কৈ থওঁ, গান্ধী অসমলৈ আহিছিল চাৰিবাৰ, 21, 26, 24, 46, 34ত যেতিয়া আহিছিল হিজ আসাম ভিজিট ৱাজ পাৰ্ট অফ দ্য এণ্টি আনটাচেবিলিটি মুভমেণ্ট। অসমত আহোঁতে আৰু বিশেষকৈ 1931 চনৰ তেওঁৰ যি আমৰণ অনশন অসমৰ বিভিন্ন মন্দিৰে সকলো অৱনত সম্পূৰ্ণৰ কাৰণে দুৱাৰ মুকলি কৰি দিবলৈ বাধ্য হৈছিল, বিভিন্ন মন্দিৰত একেলগে খোৱা বোৱা কৰাৰ এটা নিয়ম আৰম্ভ হৈছিল অনলি বিকজ অফ গান্ধী। 1930, 33, 34 এইখিনি সময়ত, 34ত আহোঁতে আৰু তেওঁ বাৰে বাৰে কৈছে যে হেৰি গান্ধীয়ে কৈছে অসমৰ মানুহে কয় অসমৰ জাত পাত ইমান বেছি নাই, তেওঁ কৈছে যদিহে কোনোবাই নিজকে ওপৰত বুলি ভাবে সেয়াই হ'ল জাত পাত, আৰু অসমৰ কাৰণে কৈছে অসমৰ চাহ বনোৱাসকলৰ কাৰণে কাম কৰা উচিত, তেখেতসকলৰ অৱস্থা বৰ ভাল ভাল নহয়। আৰু 1930, 34ত এই গোটেই যে আমাৰ বিভিন্ন মঠ মন্দিৰ নামঘৰ সত্ৰ আনকি সত্ৰাধিকাৰ কিছুমানক সেই সময়ত যিমানবোৰ অৱনত সম্প্ৰদায়ৰ বিভিন্ন অৰ্গেনাইজেশ্যন আছে
তেখেতসকলে সত্রাধিকাৰক ৰিকুৱেষ্ট কৰিছিল আপোনালোকে আপোনালোকৰ সত্র সকলো কাৰণে মুকলি কৰি দিয়ক। কেইবাজনো সত্রাধিকাৰী দিছিল, আমি সকলোৱে জানো বিখ্যাত পীতাম্বৰ দেৱ গোস্বামী অৰিহণাৰ কথা। পীতাম্বৰ দেৱ গোস্বামী সাংঘাতিক ধৰণে গান্ধীৰ দ্বাৰা ইনফ্লুয়েঞ্চ আছিল আৰু পীতাম্বৰ গোস্বামীয়ে যথেষ্ট কাম কৰিছিল অসমৰ পৰা এই ধৰণৰ ব্যৱস্থাটো যিখিনি আছে সেইখিনি অনুষ্ঠান কৰিব কাৰণে ডাইৰেক্টলি ইনফ্লুয়েঞ্চ বাই গান্ধী পীতাম্বৰ দেৱ গোস্বামী। আনকি সেই সময়ৰ অৱনত সম্প্ৰদায়ৰ ইয়ং ডেকাসকলে কৈছিল যদি কোনোবা সত্ৰাধিকাৰে একো এনেকুৱা নিয়ম যদি মানি চলে আমি সত্ৰাধিকাৰক যি এটা দিয়ে বছৰেকীয়া অৰিহণা আগবঢ়ায় সেইবোৰ যাতে নিদিয়ে। আৰু মইতো কওঁ অসমত শংকৰ সংঘ প্ৰতিষ্ঠা 1930 চনত তাৰ লগত জড়িত হলধৰ ভূঞা আদি কৰি বাকী যিসকল ব্যক্তি আছিল সেই গান্ধীৰ পৰিৱেশৰ কাৰণেহে কিন্তু শংকৰ সংঘৰ প্ৰতিষ্ঠাও সম্ভৱ হৈছিল। শংকৰ সংঘৰ প্ৰতিষ্ঠা গান্ধীৰ যি প্ৰভাৱ সেই প্ৰভাৱক বাদ দি পেলাই শংকৰ সংঘৰ প্ৰতিষ্ঠা সম্পূৰ্ণ নতুন কথা এটা, সত্ৰও নহয় নামঘৰো নহয় নতুন সংঘ এটা যে ক্লেইম কৰিছে দে ৱান্ট টু ৰিক্লেইম অৰ ৰিডিম দ্য অৰিজিনেল টেনেন্স অফ শংকৰদেৱ। প্ৰকৃত যিটো ঐতিহ্য সেই ঐতিহ্যক ৰক্ষা কৰাৰ যিটো কথাটো আছে সম্পূৰ্ণ আধুনিক ধৰণে হল অৰ্গেনাইজেশ্যন ইজ এ নিউ অৰ্গেনাইজেশ্যন মডাৰ্ণ অৰ্গেনাইজেশ্যন সম্ভৱ হৈছিল একমাত্ৰ মইতো ভাবোঁ এইটো গান্ধীৰ কাৰণে সম্ভৱ হৈছিল। অকল গান্ধীৰ কাৰণে মানে মই কৈছো গান্ধীৰ প্ৰাসংগিকতা বাদ দি আলোচনা কৰিলে আমি প্ৰকৃত পৰিৱেশটো বুজি নাপাওঁ। হয় সেইখিনি সময়ত যথেষ্ট পৰিমাণে অৰিহণা আছে। ধন্যবাদ দীপশিখা, থেংক ইউ ফৰ দ্য কোৱেশ্যন। ছাৰ মই লাষ্ট কুৱেশ্যন বুলি কৈছিলোঁ যদিও দুটা আৰু ইম্পৰ্টেণ্ট কুৱেশ্যন আছে লৈ ল'ম নেকি। কুৱেশ্যন এটা হ'ল ডক্টৰ পিণ্টু ৰয়ৰ ফালৰ পৰা আহিছে, ইজ ইট ট্ৰু ডেট গান্ধী ৱেন হি ৱাজ ইন চাউথ আফ্ৰিকা ৰিমাৰ্ক দ্য ৰেচিয়েল ডিছক্ৰিমিনেশ্যন এজ আনখ্ৰীষ্টিয়ান অৰ আনব্ৰিটিছ? ইফ চ' হোৱাই দিজ এটিটিউড অফ গান্ধী টুৱাৰ্ডছ দ্য ব্ৰিটিছ ৰাজ কমপ্লিটলি চেঞ্জড হোৱাইল ডিলিং দ্য কলোনিয়েল এপাৰেচাছ ইন ইণ্ডিয়া? গান্ধীয়ে সেইটো প্ৰথমতে কৈছিলে, যিটো মই আগতেও মই শ্লাইড এখনত কৈছিলোঁ। গান্ধীয়ে কৈছিল যে সেই সময়ত গান্ধীৰ কলনিয়েলিজিমৰ বা কলনিয়েল সাম্ৰাজ্যৰ বিৰুদ্ধে কাম কৰা নাছিল, হি হেড এন আনফ্লিঞ্চিং লয়েল্টি। কিন্তু প্ৰকাণ্ডৰে গৈ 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 তাৰ ভাৰতবৰ্ষত উপনীত হোৱাৰ পিছত ভাৰতবৰ্ষত ইতিমধ্যে জাতীয়তাবাদী ধাৰাটো আৰম্ভ হৈছিলে। চ' গান্ধীয়ে স্বৰাজৰ কাৰণেতো দেখা দেখি কথা পাবই লাগিব। আমাৰ অসমত আমাৰ ভাৰতবৰ্ষত দাবীটো হৈছিল স্বৰাজ। স্বৰাজ বুলি কোৱাৰ লগে লগে দেখ দেখকৈ সেইটো উপনিৱেশতাৰ বিৰোধী সংগ্ৰামলৈ ৰূপান্তৰিত হ'বই লাগিব, দুয়োটা একেলগে থাকিব নোৱাৰে। অফকোৰ্চ ইট অলছ' হেপেণ্ড ইন ষ্টেজেছ। পূৰ্ণ স্বৰাজৰ কথাটো আহিছিল 1930 চনত আৰু 1931ত কৰাচী অধিৱেশনত যি সকলোৰে কাৰণে সম অধিকাৰৰ যি ধাৰণাৰ কথা কৈছিল সেই ড্ৰাফ্টিং কৰাত গান্ধী নিজে ড্ৰাফ্টিং কৰিছিল ডেট ৰিজলিউশ্যন অফ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ ডেট কংগ্ৰেছ উইল একচেপ্ট দ্য ৰাইটছ এণ্ড লিবাৰ্টিজ অফ ইচ এণ্ড এভৰি ছেকশ্যন অফ পিপল। চ' দেখ দেখ কথা সেইটো যে স্বৰাজ পথ স্বৰাজৰ পথ উপনিৱেশিকতাবাদক পৰিহাৰ কৰি আগবাঢ়িব নোৱাৰে আৰু সেয়া আছিল এক লজিকেল উত্তৰণ। থেংক ইউ ছাৰ। এইটো সম্ভৱতঃ এইবাৰ সঁচাকৈ লাষ্ট কুৱেশ্যন। দীপশিখা কেওটে সুধিছে, 1940ৰ দশকত গান্ধীজীৰ হৰিজন সেৱাৰ যি কাৰ্যক্ৰমণিকা, এই কাৰ্যসমূহ দলিতসকলৰ উত্থানৰ কাৰণে কৰা দীৰ্ঘম্যাদী কাৰ্য বুলি ব্যাখ্যা কৰিব পাৰিনে? এইটো নিশ্চয় পাৰি, নিশ্চয় পাৰি। সেইটোতো হয় যে এটা দীৰ্ঘম্যাদী কাম কৰিছিল, তেওঁ নিজে হৰিজন হেৰি কৰিছিল, অসমত আহোঁতে তেওঁ হৰিজন ফাণ্ড ক্ৰিয়েট কৰিছিল, গোটেই ভাৰতবৰ্ষত বিভিন্ন ঠাইত হৰিজন ফাণ্ড ক্ৰিয়েট কৰিছিল। গান্ধী অহাৰ কাৰণে যিমান আমি যাক কওঁ যিসকল প্ৰফেচনেল ক্লিনাৰ কলনী আছিল সেই কলনীবিলাক চাফা কৰি ৰাখিব লাগে, সেই কাৰোবাৰবোৰ তেতিয়া আৰম্ভ হৈছিল। হয় গান্ধীৰ মনতে গান্ধী নস্বাত কৰা যি প্ৰৱণতা সেইটো শুদ্ধ নহয়। আগতে যিটো অৰুণ চৰি কথাটো আছিল আম্বেদকাৰ নস্বাত কৰা প্ৰৱণতা সেইটোও ভুল, আৰু এইটো যিটো নতুন আৰম্ভ হৈছে যে গান্ধীক নস্বাত কৰা প্ৰৱণতা সেইটোও ভুল। আৰু সেইকাৰণে খুব ইণ্টাৰেষ্টিং কথা এটা মই কওঁ, অৰুন্ধতী ৰয়ৰ বিষয়ে ৰামচন্দ্ৰ গুহাই 2000 চনৰ আউটলুকত নদী বান্ধ বিতৰ্কত কৈছিল অৰুন্ধতী ৰয় ৱাজ দ্য অৰুণ চৰি অফ দ্য লেফ্ট। ধন্যবাদ। ওকে থেংক ইউ অরুণ সরি অফ দ্য লেফ্ট। এনিওয়ে আমি মানে আমার কোয়েশনিয়ার সেশনটা সামরিছো, কেবাটো সুন্দর সুন্দর কমেন্ট আছে। মনালিসা বাইদেউ লিখিছে, এন এনলাইটেনিং সেশন এডেড এ লট টু মাই নলেজ, দেন
সংঘমিত্ৰ শৰ্মাই লিখিছে, মহাত্মা গান্ধীৰ ওপৰত এনেকুৱা নিৰপেক্ষ আৰু তথ্য সমৃদ্ধ আলোচনাৰ বাবে আপোনাক ধন্যবাদ। আৰু কেইবাটাও আছে, আমি গোটেইখিনি পঢ়ি দিয়া সম্ভৱ নহ'ব। যি নহওক, এতিয়া মই পোনে পোনে যাব বিচাৰিছোঁ আমাৰ শ্ৰদ্ধাৰ প্ৰিন্সিপাল ছাৰলৈ। প্ৰিন্সিপাল ছাৰ, ডক্টৰ মনোজ গগৈ। অ'কে, থেংক ইউ, থেংক ইউ ডক্টৰ শৰ্মা, এণ্ড আই এম ভেৰি সৰি। নমস্কাৰ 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 আৰম্ভণিতে মই মানে আপোনাক আদৰিব ভালকৈ।